Oscar. No, Oscar. परम श्रद्धाभाजन उपस्थित राइज शिक्षक शिक्षयित्री सकल अभिभावक सकल और मोर मरम छात्र छात्री सकल आपोनालोक सकलोके आजिर एक सम्बर्धना सभालै स्वागतम जनाइछो। आजि विशेष भावे एक सभात माननीय मंत्री महोदयर उपस्थितिये आमाक परम आनंदित करिछे। आमार अनुरोध रक्षा करार बाबे তেখেতক আমার তরফৰ পৰা আন্তৰিক কৃতজ্ঞতা আৰু আদৰণি জনাব খুজিছোঁ। এইবাৰ মই মাননীয় মন্ত্রী মহোদয়ক তেখেতৰ বহুমূলীয়া ভাষণ আগবঢ়াবলৈ অনুৰোধ জনালোঁ। আহক। শ্রদ্ধার অধ্যক্ষ মহোদয়, বিদ্যালয়ের সম্মুখ শিক্ষক শিক্ষয়িত্রী সকল আর মূল মরমর ছাত্র ছাত্রী সকল, আপনার আটায় জানে এই বিদ্যালয়ের ছাত্র তথা ছাত্রী প্রীতম বরুয়া আর তরালি বরুয়া, এওলোক দুয়ো উচ্চতর মাধ্যমিক পরীক্ষাত রাজ্যের ভিতরতে ডিস্টিংশন সহ চতুর্থ আর পঞ্চম স্থান অধিকার করে বিদ্যালয় তথা অঞ্চলটলে গৌরব কঢ়িয়াই আনিছে। এওলোক আমার বিদ্যালয়ের অধ্যক্ষ মাননীয় শ্রীযুত পবিত্র বরুয়াদেবর সুযোগ্য সন্তান। এওলোক দুয়ো আমার সরকারের তরফের পৰা মই অভিনন্দন জ্ঞাপন করি। ধন্যবাদ। এই কৃতি ছাত্র ছাত্রী দুগৰাকীক আনুষ্ঠানিকভাবে সম্বর্ধনা জানাবলৈ আমার বিশিষ্ট অতিথি মাননীয় মন্ত্রী মহোদয়ক অনুরোধ জানালো। আহক স্যার। মই প্রথমে প্রীতম বৰুৱাক মঞ্চলে আমন্ত্রণ জানাইছো। এবার তরালি বরুয়াক মঞ্চলে আমন্ত্রণ জানাইছো। বৰ সোনকালে আহিলা যে, মিটিং শেষ হল। মিনিষ্টাৰে কি কলে? এই সেইবোৰ জানি কি হব, স্কুলত ইহঁত দুটা ৰিজাল্ট কোনোবাই সুধিলে মোৰ মৰি যাওঁ যেন লাগে। স্কুলৰ চাকৰিটো এৰিয়ে দিব লাগিব যেন পাইছো। মোৰো নাক কাণ বুলি এটা বস্তু আছেতো। ইহঁতে বছৰি বছৰি ফেইল কৰি থাকিব আৰু মই শিক্ষয়িত্ৰী হৈ চাই থাকিম। কিমান লাজৰ কথা, হেড ছাৰৰ ল'ৰা ছোৱালী হালে ডিষ্টিংচন লৈ পাছ কৰিছে। স্কুলখনত ৰিজাল্ট দিয়াৰ দিনৰে পৰা ইহঁত দুটাৰ কাৰণে মই মুখ উলিয়াব নোৱাৰা হৈছো। এতিয়া এইবোৰ ভাবি কি লাভ হ'ব? মইতো খেতিতে লাগি থাকোঁ, তুমি হ'লা শিক্ষয়িত্ৰী।
লাল দুটা পঢ়াত ভাল নহলে বেয়া লাগিবই আৰু। ইহঁতৰ কথা ভাবিবলৈ মই এৰিয়ে দিছো, ইহঁতে যি কৰে কৰি থাকক। অ এই পিছে পবিত্ৰ যজা লৰা ছোৱালী হাল বা বৰ চোকা দেই, একেলগে জন্ম হোৱা লৰা ছোৱালীবোৰ শুনিছো এনেকুৱাই হয়। ঠক ঠক, লোকৰ গুণ গাই থাকিলে পেট নভৰে। ইহঁত দুটাই ফেল মাৰি ক'ত ঘূৰি ফুৰিছেগৈ, যাওক অকণমান বিচাৰি আহকগৈ। সোনকালে হাত মুখ ধুই কিবা এটা খাই ইহঁতক বিচাৰকগৈ। দেখিছিল নেকি বৰদেউতা? বৰদেউতা, তাই আজি আমাৰ লগত নাই নহয়। এই ছোৱালীজনীয়ে মোৰ মূৰটো খালে, পঢ়া শুনাটো নাই, দিনৰ দিনটো গাঁৱত ঘূৰি ফুৰাত তই ক'ৰবাত বিয়া হৈ গ'লেও ভাল পালোহেঁতেন। Hmm.
ओये मामा खोकुनी आज मुहरा ते तुहारा निस्तार नाही भागिन बिकुदरा मुरा गावे किसु दुख नाही जानी मुको सारी देहुआ ओय महेन महेन की होल सर बा আজি কিনো স্যার আপোনাক কার্বি মুনাটো হেতে ইয়াত বৰ ধুনিয়া লাগিছে দে বাদ দে মুনাৰ কথা দেউতাৰ অগ্নিশৰ্মা হৈ নাম ঘৰলৈকে আহি থকা দেখিছো মাষ্টৰ হৈ আজি মহে গালি খাওঁ নেকি ঠিক নাই কি পিতা আহিছে নেকি হেৰু হাতৰ হালোৱা আছে মুৰত দুব্বাহাৰৰে খং এটা লৈ এইফালেকে আহি থকা দেখিছো কি মোক কি দুৱাজে বুজাব দে স্যার আপুনিহে মোক ভাৰত পাৰ লবলৈ কৈছিল অ স্যার পিতাই বাৰ সঁচাকৈ আহিছে নেকি হেৰা মাষ্টৰ আমাৰ এই বংশৰ নাম বদনাম কৰাটো আছে নেকি আজি এসপ্তাহ হোৱা নাই সি ফেল কৰা এতিয়া ইয়াত আহি পাণ্ডৱৰ বিলাপ পয়াৰ মধ্যাৱলী পিতাম্বৰী মাতি আছে ক'ত আছে লগৰবোৰে বিভিন্ন উপাধি লৈ পাছ কৰিলে তই ইয়াত গদা ঘূৰাই আছ ল'ৰাটো কেতিয়া এনেকৈ গালি পাৰি থাকি কি লাভ আছে কওকচোন পঢ়া শুনা কৰিবলৈও ভাগ্য লাগে বুজিছে এওঁ পঢ়া শুনাতহে বেয়া চাবচোন অহাবাৰলৈ সি আপোনাক ভাল ৰিজাল্ট কৰি দেখুৱাব আপুনিও এজন মাষ্টৰ আপোনালোকে এইদৰে মোৰ ল'ৰাটোক ধ্বংস কঢ়িয়াই দিব নেকি বল ঘৰলৈ বল তই ইয়াত ভাও দি ফালিব নালাগে এ ধাইটি তাক গালি নাপাৰিব এইবাৰ ৰাইজে আশীৰ্বাদ দিব নহয় সি পাছ কৰিব ৰাইজৰ আশীৰ্বাদ হ'লেই যদি পাছ কৰে বেলেগ কথা বল ঘৰলৈ বল মাৰে মনটো বেয়া কৰি আছে বল ঘৰলৈ বল মাইনা বাবা আহ আকৌ জলপান দিলো নহয় মা আকৌ কোমল চাউলৰ দৈ এইবোৰ খাই খাই ডিঙি একেবাৰে টেঙাই গৈছে বেলেগ কিবা এটা আছে যদি দিয়া না মা তোৰ যে সদায় আপত্তি থাকে মই হলে মায়ে যি দিয়ে তাকেই খাই ভাল পাওঁ ন মা হ'ব হ'ব ইয়াকে লৈ তহঁতে কাজিয়া কৰিব নালাগে গুৱাহাটীৰ কলেজৰ হোষ্টেলত গ'লে এইবোৰ জলপান চুবলৈকে নাপাবি মা চিন্তা কৰিব নালাগে আমাৰ গাঁৱৰ হাঁহিৰাম দাদা কলেজৰ কেণ্টিনত থাকিবই নহয় খোৱাৰ সময়ত যোৱাৰ কথা নুলিয়াবিচোন মোৰ ঘৰখন এৰি যাবলৈ একেবাৰে মনে নাযায় গম পাইছো নহয় তই কিয় যাবলৈ মন নকৰ তই গুচি গ'লে মালতীয়ে কাৰ লগত বিহু নাচিব হয়নে নহয় মা তৰালি বৰ বেছি হৈছে দেই তই মনে থাকচোন মাৰ আগত যিটি কথা কৈ নাথাকিবি মা এনেই কিবা কিবি ভাবি ল'ব কি হ'ল তহঁতে কি কথা পাতিছ কোন মালতী হা মানে মালতী ফুলৰ কথা কৈছো বিচাৰি নিৰ্মালী বাইদেউলৈহে বেয়া লাগে স্কুলৰ শিক্ষয়িত্ৰী হৈও পঢ়াত ল'ৰা ছোৱালীকেইটাক ভাল কৰিব নোৱাৰিলে এতিয়া সেইবোৰ কথা বাদ দিয়াচোন পৰহিলৈ টাউনলৈ যোৱাৰ আগতে হাঁহ এটা মাৰি খাবলৈ বৰ মন গৈছে তোমাৰ হাতৰ হাঁহৰ আঞ্জা জুতি লোৱা মানুহে গম পায় নে কি কথা ঠিক কৈছ মই এতিয়া ক'ৰ পৰা হাঁহ এটা আনো তুমি চিন্তা কৰিব নালাগে নহয় মই এতিয়া হাঁহ এটা লৈ আহিমগৈ ৰ'বা মালতীহঁতৰ ঘৰত বৰ ধুনীয়া নদুকা হাঁহ কেইটামান আছে আৰু এটা লৈ আহোগৈ সিহঁতৰ ঘৰৰ হাঁহৰ মাংস বৰ মিঠা হ'ব চাগৈ মিঠাই খাৱ বীৰেণ মিঠাই আজি পুৱাই পুৱাই মিঠাই যে কিয় বৰ সোৱাদ দেই ঐ তোৰ হেড ছাৰ আছে নাই আছে পিছে আজি হেড ছাৰক মিঠাই খুৱাইহে এৰিব যেন পাইছোঁ মিঠাইৰ লগত তেতিয়া অকণো খুৱাই আহোঁ যাওক ছাৰ আপোনাৰ মহিমা বুজাটো বৰ টান লওক ছাৰ মিঠাই খাওক হা
মিঠাই আজি আহিয়ে মিঠাই যে কলিতা ল'ৰাটোৱে দিল্লী ইচ্ছা কৰি পালে খবৰ পাই লৈ আহিছোঁ খাওক ছাৰ খবৰটো পাই ভাল পালোঁ পিছে মিঠাইহে খাব নোৱাৰিম ডাক্তৰে কৈছে চুগাৰটো এইকেইদিন অলপ বাঢ়িছে বাচি নাখালে পিছলৈ আকৌ আমাৰ পিছে চুগাৰ টুগাৰ নাই অ' আপোনাৰ ল'ৰা ছোৱালী হালেই ডিষ্টিংচন পালে খুব মন্ট্ৰিয়াল মেডেল পিন্ধাই গ'ল আপোনাৰ মিঠাই খাবলৈ আশা পালি আছোঁ ছাৰ পিছে দেৰি কৰিলে মিঠাই গৈ আকৌ টেঙা হ'বগৈ খুৱাম খুৱাম সকলোকে মাতি ভাত এসাঁজকে খুৱাম বুলি ভাবিছোঁ পিছে সিদিনা সম্বৰ্ধনা সভাত আপোনাক দেখা নাপালোঁ যে মানে সিদিনা গাটো বেয়া আছিল ছাৰ অ' মনত পৰোঁতে কথা এষাৰ কওঁ ৰ'ব এই কাগজখন এইখন ছাৰ এইখন আপুনি কি আনিলে কলিতা চাওকচোন এম এল এ চাহাবে লিখি দিছে মানে সিদিনা মন্ত্ৰীয়ে যে স্কুললৈ 10,00,000 টকা দিছিলে তাৰে বিল্ডিংটো বনাব ছাপ্লাইৰ কাম ওলাব মানে ছাৰ ভতিজা ল'ৰাটো বি এ ফেইল কৰি ঘৰতে বহি আছে তাতে এইবাৰ বিয়াও পাতিব ছাপ্লাই কামটো দিলে সুবিধা হয় এম এল এ চাহাবে লিখি দিছে মই কাম দিয়া মানুহ নহয় স্কুলৰ মেনেজিং কমিটিত দাখিল কৰিম বাৰু মই ক্লাছকেইটা চাই আহিছোঁ গুড মৰ্ণিং ছাৰ গুড মৰ্ণিং অ নিৰ্মালী ছাৰ ক্লাছ 11ৰ ইউনিট টেষ্টৰ কাৰণে প্ৰশ্নখিনি ৰেডি কৰিবা মই কৰি আপোনাক দিবলৈকে আনিছিলোঁ ছাৰ এবাৰ চাই দিব চাওঁ দিয়াচোন তোমাৰ ল'ৰা ছোৱালী দুটা ৰিজাল্টৰ পাছত মই লগে পোৱা নাই নহয় ভালকৈ পঢ়ি পৰীক্ষাটো আকৌ এবাৰ দিবলৈ ক'বা ছাৰ ল'ৰা ছোৱালী ঘৰত থাকিলেহে পঢ়িবলৈ ক'ব পাৰি ফেইল কৰাৰ পিছতো সিহঁতৰ গাত কথাই লগা নাই তাতে আমাৰ প্ৰেমেশ্বৰ দা নিজেও সময়মতে স্কুল নাহে আৰু মোৰ ল'ৰাটোকো মাতি নি দিনৰ দিনটো ভাওনাৰ আখৰা কৰাত লগাইছে ভাওনা মোৰ নাক কাণ কাটো বুলি লাগিছে পৰীক্ষাত ফেইল কৰা ল'ৰাটোক এবাৰ ভীমৰ ভাও দিছে ছোৱালীজনীকো মই পৰা নাই তাইও বিহু নাচি ফুৰে হ'ব হ'ব চিন্তা কৰিব নালাগে সিহঁতো তাক লগ ধৰি মই কথা হ'ম বাৰু হ'ব ছাৰ আপুনি ক'লে সিহঁতি শুনিব বাইদেউ আহোমা ভালদৰে যাবি গৈয়ে ফোন কৰিবি পইচা পাতিৰ অসুবিধা হ'লে খবৰ দিবি বল গাড়ী আহি ৰৈ আছেহি বেগকেইটা ল যাবলৈ ওলাল নেকি অঁ দে দে বেগকেইটা দে নাই হ'ব দে এ পাৰিম দেচোন টাউনত পঢ়িবলৈ যাব নোৱাৰিলোঁ কি হ'ল বেগকেইটাতো দাঙি নিব পাৰিম চাই থাক অহাবাৰ ময়ো গৈ আছোঁ তহঁতৰ গুৱাহাটীলৈ থিয়েটাৰ পাৰ্টিত যোগ দিম আহ বোপায়ো আয়ো ভালে ভালে যাবি হওক ভালকৈ পঢ়িবি দেই হ'ব খুৰা দিয়ক ভালদৰে যাবি আৰু গৈয়ে চিঠি লিখিবি আৰু চহৰলৈ গৈ আমাক কেতিয়াও নাপাহৰিবি দেই নাই নাই কেতিয়াও নাপাহৰো কিয় কান্দিব লাগে আহিব নহয় যাবা দেই আহিলাম এতিয়ালৈকে আহি নাপালেহি যে সিও যাব নেকি ছাৰ কলেজ খুলিব যেতিয়া কেণ্টিনো খুলিব নহয় সৌটো আহিছে এই ঘৰত তাঁতা বাই বাই কৰোঁতে দেৰি হৈ গ'ল বলা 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 দেৰি হৈছে মই চিন্তাই কৰিছিলোঁ তোমাৰ সাহসতে ইহঁত দুটাক পঠিয়ালোঁ তুমি ঘৰৰ ল'ৰাটো আছাই যেতিয়া আপদে বিপদে ইহঁত দুটাক চাবা ছাৰ আপোনালোকে সেইবোৰ কথা চিন্তা কৰিব নালাগে কটন কলেজ মোৰ হাতৰ মুঠিত এই হাঁহিৰাম কেওঁটক কোনে চিনি নাপায় কেণ্টিনখন চলোৱা 10 বছৰমানেই হ'ল নহয় এতিয়া কটনৰ ল'ৰা ছোৱালীয়ে প্ৰিন্সিপাল ছাৰতকৈও
মোকহে বেছি চিনি পায়। বোলা ভাল বজা বিহক দেই। হব হব চিন্তা করব নালাগে, এওলোক গাঁৱৰ লৰা ছোৱালী, আকৌ গাঁৱলৈকে ঘূৰি আহিব। এ বাইদেউ কিয় কান্দিব লাগে, এওলোক গৈছে যেতিয়া এদিন এই অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিবই। খেতিত পোক লাগিছে হব পায়, মোৰ খেতিত পোক লাগিছে বুলি যে আপুনি কৈছে, আপুনি পেলালে এই ভাওনা নাটক আদিৰ বাহিৰে সি একো চিনি নোপোৱা হল। মোৰ লগত খেতিৰ কামতে যদি অলপ মন দিলেহেঁতেন, আপুনি মোৰ ল'ৰা ছোৱালীহালক নষ্ট নকৰিব দেই। এটাক নাটক ভাওনাত লগাই দিছে, ছোৱালীজনীকো বিহু নাচিবলৈ ছটাই দিছে। আপুনি কি বিচাৰে নেকি মোৰ ল'ৰা ছোৱালীহাল বছৰি বছৰি ফেল কৰি গাঁৱতে পৰি থাকক? মই সেইদৰে ভবা নাই, সিহঁতৰ মাজত এটা প্ৰতিভা আছে। সকলোৱে পঢ়া শুনা কৰিব নোৱাৰে নহয়, মই সিহঁতৰ মাজত থকা প্ৰতিভাখিনিকে। এ হ'ব হ'ব মনে মনে থাকক, ময়ো জানো কেনেকৈ পোক মাৰিব লাগে। দীপালীহঁতৰ ঘৰৰ কাষৰ সেই ৰাস্তাইদি শ্বৰ্টকাট মাৰিবি। হব ছাৰ। কেণ্টিনলৈ যাওঁ, তই হোষ্টেললৈ যাওঁ। ঠিক আছে। দাদা আমার কিমান হল? অ 20 টকা। এইটো ল। ঠিক আছে আহিছো বাৰু। ঠিক আছে লাইব্ৰেৰী যাব। তাৰপিছত জানো ৰমীয়ে আকৌ ক্লাছ বাংক কৰিলে। এবাৰ ছাৰে গালি দিয়াৰ পিছতো তাই ইমান গালি। ওই নতুন ল'ৰা নেকি? অ আজি ৰাগি দেখালো ৰা। কি নাম তোমাৰ? প্ৰীতম, মানে প্ৰীতম বৰুৱা, গড়গাঁৱৰ পৰা আহিছোঁ। গাঁৱৰ পৰা আহিছা? আরে চেহারা দেখিয়ে গম পাইছো নহয়। হব হব চাহ খোৱা, এতিয়ালৈকে তো মই তোমাক ঠিকেই পাই আছো, ইয়াৰ পাছতো তুমি চালু হবাই, তাৰ পাছত তুমি মস্তানি কৰিবা, ছোৱালী জোকাবা, পকি যাবা, সৰি যাব। পকি সৰি যোৱা বিধৰ মই নহয়, জীৱনত কিবা এটা কৰি দেখুৱাম বুলি ওলাই আহিছোঁ। কি ক'লা? কলেজৰ নাম্বাৰ ওৱান ষ্টুডেণ্ট হিচাপে পঢ়ি দেখুৱাম। ননচেন্স! ঐ আগতে ছিনিয়ৰক কেনেদৰে সন্মান কৰে এইটো শিকি ল'বি, তাৰপিছত নাম্বাৰ ওৱান বনিবি। মোৰ টেবুলখন ফালিব নালাগে, বক্সিং খেলিবলৈ যদি ইমানেই মন আছে তেনেহ'লে বাহিৰত খেলিবা। মই জানো তুমি টেবুলখন ফালি দিব পাৰিবা, কিন্তু ইয়াত নহয় নহয়। কালি আহি আজি তাৰ কথা দেখিছে? দেখিছোঁ। ইয়াৰ মই লোকেল গাৰ্জেন আৰু ই আমাৰ গাঁৱৰ হেডছাৰৰ ল'ৰা। লোকেল গাৰ্জেন যদি ইয়াক অলপ মোক চম্ভালি কথা ক'বলৈ ক'ব। ক'ম ক'ম আকৌ, কিন্তু বাবা তাৰ আগতে যোৱা দুমাহৰ চাহৰ বাকীটো তুমি দি ল'বা। আৰু এটা কথা, এনেদৰে য'তে ত'তে ৰেগিং কৰাটো ছিনিয়ৰ ল'ৰাক বেয়া দেখি, খুব বেয়া দেখি। দেখিলা চাহৰ বাকী কথা ক'লোঁ যে ইজ্জতত লাগি গ'ল। আৰু এটা কথা, ইয়াত থাকিবলৈ হ'লে জোৰ লাগিব, দম লাগিব। এনেদৰে গাঁৱৰ পৰা আহি ভূত হৈ থাকিলে নহ'ব। আ
পিন্ধা পিন্ধা, সোনকালে পিন্ধা। বৰ দিগদাৰ, নুসুমায়। কিয় নুসুমাব? জিন্স নিপিন্ধিলে আমাৰ লগত বজাৰ যাব নোৱাৰা দেই। এতিয়া নতুনকৈ অহা আনজনীয়ে মেখেলা চাদৰ পিন্ধিয়ে যাম বুলি কৈছিল। কি হ'ল, জিন্সৰ পেণ্ট পিন্ধিবলৈ কৈছিলোঁ নহয়? সিদিনা কলেজলৈ আহি তুমি ছিনিয়ৰ ছোৱালীৰ কথা গুৰুত্ব নিদিয়াই হ'লা। ইয়াত পঢ়িবলৈহে আহিছোঁ, ফেশ্বন শ্ব' কৰিবলৈ অহা নাই। আগতে পঢ়া, পিছতহে ড্ৰেছ ষ্টাইল আদি। বজাৰলৈ যাবলগীয়া হ'লেও মই এনেকৈয়ে যাম। কি ক'লা? চাই ল'ম তোমাক। পিছত এইজনী আমাৰ গুৰু নহ'লহে ৰক্ষা দেই। ঐ আহ, আজি শ্বপিং আৰু ৰেষ্টুৰাৰ বিল তোমালোকেই দিব লাগিব, লগতে এটা এটা ভাল গিফ্টো দিব লাগিব। এতিয়া আহা। মাহ প্ৰসাদ খাবলৈকে মানুহ এটা নাই। মই দীননাথৰ ঘৰৰ পৰা মহেনকে মাতি আনোগৈ। মাহ প্ৰসাদ কেইটা খাবলৈ লগত মানুহ এটা লাগে। দিয়াচোন, তুমি সাজু কৰা, মই আহি আছো। তলতে জড়ুয়া এগুচি চাকি, মোৰ মন তুলসীৰ তলতে জড়ুয়া এগুচি চাকি। শৰাই এখনি দিবানে তুমি, শৰাই এখনি দিবানে তুমি, নিকা হৃদয়ত থাপি, হৃদয়ত থাপি। জীৱন আমাৰ হক হাঁহিৰে ভৰা, মৰম আমাৰ হক ৰঙেৰে আৱৰা। জীৱন আমাৰ হক হাঁহিৰে ভৰা, মৰম আমাৰ হক ৰঙেৰে আৱৰা। একে মন একেই প্ৰাণ, একেটি হৃদয়। একে মন একেই প্ৰাণ, একেটি হৃদয়। মধুময় হক জীৱন, মোৰ মন তুলসীৰ তলতে জড়ুয়া এগুচি চাকি। প্ৰেমৰ আজি হক আৰাধনা, হৃদয় হক যুগমীয়া। প্ৰেমৰ আজি হক আৰাধনা, দুখনী হৃদয় হক যুগমীয়া। হৃদয়ৰ চাকিটি জ্বলি ৰ চিৰদিন, হৃদয়ৰ চাকিটি জ্বলি ৰ চিৰদিন। সপোন আমাৰ হক ৰঙী, মন তুলসীৰ তলতে জড়ুৱা এগুচি চাকি। মোৰ মন তুলসীৰ তলতে জড়ুৱা এগুচি চাকি। শৰাই এখনি দিবানে তুমি, শৰাই এখনি দিবানে তুমি, নিকা হৃদয়।
বৰা মই আপোনালোকৰ ঘৰলৈকে আহিছিলোঁ। আজি কাতি বিহুৰ দিনাখন ঘৰখন বৰ উৰুঙা উৰুঙা লাগিছে বুজিছে বৰা। মাহ প্ৰসাদকেইটা মুখত ল'বলৈকো ঘৰখনত কোনো এটা নাই, সেয়েহে ইহঁত দুটাকে লৈ যাওঁ বুলি আহিছিলোঁ। ভাল কৰিলে, পিছে আমিও সেই অকলশৰীয়া। ইহঁত দুটা গাঁৱত থাকিলে কি হ'ব, দুয়োটা ঘৰত নাথাকে। ল'ৰাটো ভাওনা বুলিলে ক'ব নোৱাৰা হয়, ছোৱালীজনীৰো গাত কথা লগা নাই। সেয়া আৰু পথাৰত কাতি বিহুৰ চাকি গুচি জ্বলাই থৈ আহিলোঁ। পৰম্পৰাবোৰ আমিয়ে ৰক্ষা কৰিব লাগিব আৰু। কি কৰিব, আমাৰ ভৱিষ্যত প্ৰজন্মই বিহুৰ এই পৰম্পৰাবোৰ ৰক্ষা কৰিব পাৰিবনে নোৱাৰে চিন্তা কৰাৰ সময় আহি পৰিছে। বাৰু বলক, ঘৰতে বহি কথা পাতোঁ, আহক। বলক হেৰা, বৰুৱাদেউ আহিছে। হ'ব, এই বুজিছে বৰা, চাকৰিৰ মাজত খেতি বাতিৰ খবৰ ল'বলৈকে সময় নোপোৱা হ'লোঁ। আমাৰ ঘৰ সেই যে ভদ্ৰেশ্বৰ, তেওঁকে গুটি ধান ৰান্ধি দিছোঁ। বোলে যি হয় পথাৰ নিজে নিজে হৈ থাকক, অকলশৰীয়া মানুহ কোনফালে চকু দিম একো ধৰিবই নোৱাৰোঁ। মোৰো সেই অকলশৰীয়া বুলিয়েই ক'ব পাৰে। যি বা এটা ল'ৰা, তাৰো ভাল স্বভাৱ এটা নহ'ল। পঢ়া শুনাত নেথাকিলেও খেতিতে লগাহেঁতেন সহায় হ'লহেঁতেন। নাই ছাৰ, এখেতক খেতি বাতিৰ কথা বেছি নুসুধিব। এইবাৰ পুতেককো খেতি কৰাৰ মন্ত্ৰ দি আছে, মই পিছে ইহঁতক পঢ়িবলৈহে জোৰ দিছোঁ। খেতি কৰাটোতো একো বেয়া কথা নহয়, তাকে ভালকৈ কৰিলেই হ'ল। আজিকালিতো হাইব্ৰিড কালচাৰ চলি আছে। ল'ৰা ছোৱালীকেইটা কেনে গ'ল, দেখা নাই দেখোন? ছাৰ, আপোনাক দেখি লাজ কৰিছে, ৰিজাল্টৰ পিছত মাত বোল নোহোৱা হ'ল। মহেন, মালতী! ছাৰ, হ'ব তহঁতে বোলে পঢ়া শুনা নকৰা হ'লি, মাৰে মনত বৰ বেজাৰ পাইছে নহয়। এটা কথা আকৌ, বছৰে বছৰে ফেইল কৰা ল'ৰা ছোৱালীক আমাৰ স্কুলত এডমিশ্যন নিদিয়ে। এটা কাম কৰিবি, মাৰে পঢ়ালে যদি তহঁতে বেয়া পাওঁ, কিতাপ লৈ মোৰ ঘৰলৈকে আহিবি, মই দেখুৱাই দিম। সেইটো কৰিলে বৰ উপকাৰ কৰা হ'ব ছাৰ। হ'ব, মই ইহঁতক আপোনাৰ ঘৰলৈকে পঠিয়াই দিম। ল, ইহঁত দুটা যোৱাৰ পাছত ঘৰখন বৰ উৰুঙা উৰুঙা লগা হ'ল। তহঁত দুটা মাজে মাজে গৈ থাকিবিচোন। হ'ব ছাৰ। আহ বৰা, আজিলৈ মই উঠো, দেৰিও ভালেমান হ'ল নহয়। মাজে সময়ে আহি থাকিবচোন, আজি সঁচাকৈয়ে ভাল লাগিল। যা, ছাৰক অকণমান আগবঢ়াই থৈ আহকগৈ, ময়ো বাইদেউলৈ অকণমান মা প্ৰসাদ বান্ধি দিওঁগৈ। হ'ব। গতিকে সকলোকে সাদৰে নিমন্ত্ৰণ জনোৱা হ'ল, শ্ৰদ্ধা ভজন। ঐ তহঁত গৈ থাকচোন, মই ইফালে স্পেচিয়েল নিমন্ত্ৰণ এটা দি লওঁ, যা। পৰম শ্ৰদ্ধা ভজন ৰাই, আহে প্ৰিয়ে, চাইকেলৰ সৈতে কোনোফালে গমন। কি যে ৰূপ এটা লৈ আছো নহয়, পৰীক্ষাৰ ৰিজাল্ট গম পালো, এতিয়া পিছে কি কৰিম বুলি ভাবিছ? এইবোৰে কৰি থাকিবিনে? মই পৰীক্ষাতে ফেল মাৰিছো, কত মানুহে এইবোৰত ফেল মাৰে, সেইবুলি আৰু মানুহৰ জীৱনলৈ ভাওনা সভা আহিব নাহিব নেকি? আহিব আহিব, অকল ভাওনা সভাহে নহয়, বহাগ মাহো আহিব। বহাগ, বহাগ মাহৰ লগত কি কথা আছে? এই বহাগত পিতায়ে মোক বিয়া দিয়া কথা কৈ আছে, দুটা ল'ৰাও আহি আছে মোক চাবলৈ। যোৱা বছৰে মেট্ৰিক পাছ কৰিলোঁ নহয়, ঘৰত এনেইহে বহি আছোঁ, আমনিয়ে লাগি গৈছে। বিয়া মাঘ মাহে অহা নাই, বহাগলৈতো বহুত দেৰি আছে,
কিয় মগজুত অকণমান চেতনা আহিছে পৰীক্ষাত ফেল তাৰ ওপৰত আকৌ এইবোৰ কৰি ফুৰিছ মোৰ কি গতি হ'ব এবাৰো ভাবি নাচালি নামাতিবি মোক তই আচলতে মোক কি কৰিবলৈ কওঁ ক তই এইখনতে পৰি মৰগে তই চাই থাক এইবাৰ মই কেনেকৈ ভীমৰ ভাও সলনি কৃষ্ণৰ ভাও দিওঁ জীবন বাতর লগরি অভিনেত জীবন বাতর লগরি তোকে পাবলৈ মন নাই যে হাতত ধন কোনে জানে কি কব পারে কপালর লিখন কোনে জানে কি কব পারে কপালর লিখন ও দীপা খেৱালি উঠে খোল বৰালি ৰান্ধিবলৈ ৰান্ধনি নাই মোৰ হালে বাম বতালি যদি পাওঁ ৰোৱনি আছো তোৰে দুচকুলে চাই কিয় বুজা নাই নে ভাল পোৱাই নাই বয়সে জানো পাছলৈ ঘূৰি চাই অভিনেত জীবন বাতর লগরি অভিনেত জীবন বাতর লগরি মাঘরে কথাটি ঘৰলৈ আনিম তোক কৰিলৈ লখিমী কিনো আচাই জানো শুনা নাই মৰমবোৰে মাতে নিতে ৰিণিয়াই দীপালী তই মন সৰগৰ পেচৰি অভিনেত জীৱন বাটৰ লগৰি অভিনেত জীৱন বাটৰ লগৰি তোকে পাবলৈ মন নাই যে হাতত ধন কোনে জানে কি কব পাৰে কপালৰ লিখন কোনে জানে কি কব পাৰে কপালৰ লিখন ও দীপা একদম থাক খাই গৈছে বুঝছ নাই আৰু ইফালেও আমাৰ ৰাইজে গাইড মান সামৰহে লাগে ভাৱৰীয়াবোৰ ওলাবৰ সময়ত ইমান দেৰি কৰে নহয় মই কিমান ক'লো ইয়াতে সবেই ৰং বৰণ ঘঁহিবি সবেই ঘৰে ঘৰে মেকআপ কৰে এতিয়া ভীম অৰ্জুন এইবিলাক বিচাৰি যা ঐ দ্ৰুপদী ই ফেল ফেলকৈ মুখলৈ চাই আছ দুৰ্যোধন দুখাখন অৰ্জুন বিচাৰি আন আৰু সেই ভীমৰূপী মহেন ক'ত মেকআপ কৰিছে যা তাক বিচাৰি আন দুৰ্যোধনৰ উৰু কোনে ভাঙিব মোৰ আকৌ বস্ত্ৰহৰণ কোনে কৰিব আৰে চাই থাক আজি কাৰ বস্ত্ৰহৰণ হয় ঐ বল নহ'লে ইহঁত দুটাক মাতি আনোগে বল চাই আহোঁ ক'ত ওলাই আছে বল
ইহতকেইটা আহেবা নাহে কি হল আগবাঢ়ি ধৰিছ কিয় জয়াবাৰ বিহুত কি বুলি কৈছিলি হে মই অসুৰ এতিয়া চাই থাক মই কেনেকে অসুৰ হ'ব পাৰোঁ আজি কুৰুক্ষেত্ৰ ৰণখন তেতিয়াহ'লে ইয়াতে আগতে কৰি ল'ব লাগিব রমনী চুকাই নে তার প্রতিফল আজি মূল হাতে পাবে মাঘৰ বিহুৰ ভোজ খাবলৈ ৰাতিকৈ আহিবা ছাৰেও যে ধেমালিখন কৰে আৰু পিছে মই যাওঁ ছাৰ ৰাতিলৈকে চেষ্টা এটা কৰিম ছাৰ আহোঁ ছাৰ এই মাঘ বিহুৰ কিছু পৰম্পৰা আমাৰ এৰিবৰ হল বুইছা জেওৰা জপনা হাঁহ পাৰ চুৰি কৰা এইবোৰ বিহুৰ পৰম্পৰাৰ ভিতৰত নপৰে ময়ো এইবোৰ কাম মুঠেই ভাল নাপাওঁ তহঁতে এইবোৰ এৰিব হ'ল ছাৰ পিতাই মানে জেৰা মহে আনিছিলোঁ অ'ৰা হৈছেনে নাই মই পাত আনিলোঁ ময়ো খাই বেয়া পাইছো ৰন্ধাবোৰো কিবা গাঁৱলীয়া হৈছে চহৰলৈ গৈ গাঁৱৰ সোৱাদবোৰো পাহৰি গ'লি খা খা মাঘ বিহুৰ দিনাখন আনন্দ মনেৰে খোৱা বোৱা কৰিব লাগে খা এইয়া
এইবাৰ তহঁত দুদিনমান থাকিবি বুলিহে ভাবিছিলোঁ। আৰু দুদিন থাকি গ'লে কি হয়? ক্লাছ এদিনো ক্ষতি কৰিলে বাকীবোৰ আগবাঢ়ি যাব নহয় মা। অঁ, এইকেইদিনতে পৰীক্ষা হোৱাৰো কথা আছে মা। তাতে গাঁৱত থাকি অকণো ভাল নালাগে, বৰ ঠাণ্ডা লাগে। আৰু কিমাননো ভৰোৱা, হ'ব দিয়া। মই আজি যাব নোৱাৰিম বুইছ, তহঁতে অকলে পাৰিবি নহয়। মইতো অকলেই পাৰিম। অঁ হাইৰাম ছাৰ, বিহুৰ ভোজলৈ নাহিলে দেখোন। এ নক'ব আৰু ছাৰ, মাঘৰ বিহুৰ বন্ধত আহি বিপদহে হ'ল। মানুহজনীয়ে মোক ৰান্ধি বাঢ়ি খোৱাতকৈ মইহে মানুহজনীক ৰান্ধি বাঢ়ি খুৱাবলগীয়া হ'ল। চাৰি নম্বৰ ল'ৰাটো হোৱা দুদিনমানেই হৈছে। এ গোটেইখন লেঠাই গোবৰ ছাৰ। অঁ হাঁহিৰাম, ইহঁত দুটাক থাকিবলৈ কৈছিলোঁ কিন্তু থাকিবই নোৱাৰে বোলে। তহঁত দুটা যাৱ নেকি? অঁ যা যা, গাঁৱৰ দৈচিয়াবোৰ খাই খাই তহঁত দুটা চাগে মুখকেইখন একেবাৰে টেঙা হৈ গৈছে। দাদাই ঠিকেই কৈছে, তাতে তই ভাল পোৱা সেই মেগী চাউচৰ সোৱাদো চাগে পাহৰি গৈছ। মই আকৌ আজি তহঁতক আমাৰ ঘৰলৈ বিহু খাবলৈ লৈ যাম বুলিয়ে ভাবিছিলোঁ। ঘাটৰ পৰা অনা খাটি গাখীৰৰ দৈখিনি ইহঁতকে দি দিবা, ল ল। মানে আমাৰ মা আছে, মাতি দিম নেকি? নালাগে ক'ব, মই দেউতাৰকহে লগ পাব আহিছিলোঁ। নাই যেতিয়া তেখেত আহিলে তুমিয়ে চিঠিখন দি দিবা। চিঠি আৰু দেউতাক? মানে দেউতাৰ এটা ভাল খবৰ আছে। ভিতৰলৈ আহক আকৌ, মাক মাতি দিওঁ। নাই নালাগে নালাগে, মই মানে এতিয়া জিলাৰ অফিচলৈকো যাব লাগিব। আৰু ভাল খবৰটো শুনা, এইবাৰ অসমৰ আদৰ্শ খেতিয়কৰ প্ৰথম পুৰস্কাৰৰ বাবে তোমাৰ দেউতাৰ নাম কৃষি বিভাগৰ পৰা বাছনি কৰা হৈছে। হয়নে? লগত 50,000 টকাৰ পুৰস্কাৰ পাব নহয়। পিতায়ে 50,000 টকাৰ পুৰস্কাৰ পাব? এইখন লোৱা, দেউতাৰ আহিলে দি দিবা, ইয়াতে সকলো কথা লিখা আছে। মই যাওঁ। ঐ তই মনে মনে কাৰ চিঠি পঢ়ি আছ? নিশ্চয় এইমাত্ৰ ওলাই যোৱা জনৰ চিঠি চাগে। মা ঘৰত আছে নাই? আছে, পিছে চিঠিখন পিতাইৰহে। অৱশ্যে বিষয়াজনে মোকেই দি থৈ গৈছে, পিতায়ে 50,000 টকা পুৰস্কাৰ পাব নহয়। খবৰটো পাই কেনে পাইছ? 50,000 টকা? পিতায়ে 50,000 টকা পাব? ঐ মাক খবৰ দিছা নাই? কি হ'ল দেউতাৰ খবৰটো তহঁতিয়ে দিবি, তেওঁ শুনি ভাল পাব। পিতায়ে পুৰস্কাৰটো পালে মই কিন্তু এবাৰ মটৰচাইকেল এখন ল'ম। নহ'ব, মোকো পিতায়ে দুযোৰমান ভাল মুগাৰ মেখেলা চাদৰ দিব লাগিব। তহঁতৰ লাজ বোলা বস্তুটো আছেনে নাই? দেউতাৰে কপালৰ ঘাম মাটিত পেলাই পুৰস্কাৰটো পাইছে যেতিয়া, নিশ্চয় খেতিৰ কামতে টকাখিনি খৰচ কৰিব। মই সকলো গম পাই আহিছো, বাটতে বিষয়াজনক লগ পালো নহয়। অ আৰু শুন, তহঁতলৈকো এটা ভাল খবৰ আনিছো।
আজি জিলা কৃষি কাৰ্যালয়লৈ যাওঁতে খবৰ পালোঁ যে নিবনুৱা যুৱক যুৱতীসকলৰ খেতি কামৰ বাবে ৰেহাই মূলত ট্ৰেক্টৰ আৰু ফল মূল সংৰক্ষণৰ আঁচনিও দিব বোলে। তহঁতে শুনিলি নে? ট্ৰেক্টৰ এখন পালে মই পিছে খেতি কৰিব পাৰিম। ফল মূল সংৰক্ষণ আঁচনিৰ সহায় পালে মই পিছে ৰৈ নাথাকো। 50,000 টকাৰ পুৰস্কাৰে তহঁতৰ মন ঘূৰাব পাৰিলেতো ভালেই। পিছে টকাৰ ভাগ মই এতিয়া কাকো নিদিওঁ। তহঁত দুটাৰ মাজত যিজনে ভাল কাম কৰি দেখুৱাবি তাকেই দিম। 20 তাৰিখে পুৰস্কাৰটি ল'বলৈ আমি সকলোৱে একেলগে গুৱাহাটীলৈ যাম দিয়া। মহেন বলচোন, তই মোক হেড ছাৰৰ ঘৰলৈকে আগুৱাই থৈ আহিবি, বাইদেউকে ভাল খবৰটো দি থৈ আহোঁ। আৰু মালতী শুন, তই দেউতাৰক অকণমান জলপান যোগাৰ কৰি দে। বল মহেন, বল বল। এই তোৰ ছাৰে কি কৰি আছে অ? যাওক, ছাৰ অকলে আছে। এইবাৰ আপুনি কি আনিলে কলিতা? MLA চাহাবে স্কুলৰ ৰিপেয়াৰিঙৰ কামটো মোৰ ভতিজাটোক দিবলৈ ডাইৰেক্ট লিখি দিছে। চাওক কলিতা, আপুনি মোক বাৰে বাৰে আমনি কৰি নাথাকিব। যিটো অনিয়ম সেইটো MLA চাহাবে লিখি দিলেও মই নোৱাৰোঁ, আৰু এই কামটো ঠিকা ভিত্তিত নপৰেই। শুনক ছাৰ, MLA চাহাবক স্কুলখনৰ গ্ৰান্টৰ বিষয়ে ক'বলৈ মইহে গৈছিলোঁ। মইহে তেওঁক মেনেজ কৰি এইখিনি টকা আনিছোঁ। মেনেজ? এইবোৰ আপুনি কি কথা কৈছে কলিতা? মই এইখন স্কুলৰ সহকাৰী অধ্যক্ষ নহয়, আপুনিয়ে যদি সকলো কাম কৰে মই কি কৰিম? আপুনি কি মেনেজ কৰাৰ কথা কৈছে? চাওক ছাৰ, টকা মই আনিছোঁ, তাৰে এইখন স্কুলৰ লাইব্ৰেৰী ক্লাছৰুমৰ মেৰামতি কৰিব পৰা হ'ব। আপুনি এইবিলাক কামৰ দায়িত্ব মোৰ ওপৰত এৰি দিয়ক। চাওক কলিতা, কাৰোবাক তোহামোদ কৰি টকা আনি স্কুল ঘৰৰ মেৰামতিৰ দায়িত্ব মই আপোনাক দিব নোৱাৰোঁ। এইখন স্কুলৰ ফলাফল ভাল সেই কথা ৰাইজেও জানে, আৰু চৰকাৰৰ ঘৰতো জানে। তাৰ পাছতো যদি অনুদান নাপাওঁ নালাগে, মই তোহামোদ কৰি টকা নানো। মই এইখন চকীত থকালৈকে কাৰোবাৰ হতে পাৰ্চেণ্টেজ দিয়াই টকা আনি স্কুল ঘৰ মেৰামতি নকৰোঁ। মোক আপুনি প্ৰেছাৰ নিদিব, দুৱাৰ সেইফালে আছে। হ'ব ছাৰ, আপোনাৰ কথাখিনি মই MLA চাহাবক ক'ম। মনত ৰাখিব, আপোনাৰ ৰিটায়াৰমেণ্টৰ দিন কিন্তু চমু চাপি আহিছে, তাৰ পাছত এইখন চকীত ময়েই বহিম। কথাষাৰ মনত ৰাখিব। বিৰেন, এইটো কোঠালৈ কোনোবা সোমোৱাৰ আগতে মোক জনাবি, মোক নোসোধাকৈ কাকো সোমাবলৈ নিদিবি, বুজিছানে নাই? হয় ছাৰ। যা। হ'ব ছাৰ। চাওকচোন, এই 50,000 টকাৰ চেকখন মই তহঁতৰ নামতে জমা কৰি থ'ম। তই কিবা এটা কৰিব পাৰিলেহে টকাখিনি তহঁতৰ কামত লগাম। নমস্কাৰ বৰাদেউ। নমস্কাৰ। আদৰ্শ খেতিয়ক হিচাপে পুৰস্কাৰটো পাই কেনে লাগিছে? সঁচাকৈ বৰ ভাল লাগিছে। নতুন প্ৰজন্মক বিশেষকৈ এই পুৰস্কাৰে প্ৰেৰণা দিব। মোৰ ল'ৰা মহেন আৰু ছোৱালী মালতী। নমস্কাৰ। নমস্কাৰ। আপুনি বঁটাটো পোৱাৰ বাবে বৰ ভাল লাগিল। এজন আদৰ্শৱান খেতিয়ক হিচাপে আপোনাৰ নামটো বহুত দিনৰ পৰাই ওলাই আছিল। মোক এইদৰে এজন আদৰ্শ খেতিয়ক হিচাপে স্বীকৃতি দিয়াৰ বাবে চৰকাৰলৈ ধন্যবাদ থাকিল। বাৰু, আমাৰ পৰা আৰু কি সহায় লাগে ক'ব। আপোনাৰ ছোৱালীয়ে কি কৰি আছে? সিদিনাখন আপুনি ঘৰ নাথাকোঁতে আপোনাৰ চিঠিখন ছোৱালীৰ হাততে দি আহিছিলোঁ। পিতায়ে আৰু কিবা পুৰস্কাৰ পাব নেকি? পাব পাব, তোমালোকেও হাতে কামে লাগিলে নিশ্চয় পাব। তোমালোকে এতিয়া কৰিব পৰাকৈ গাঁৱত বহুতো কাম আছে। তুমি গাঁৱৰে ছোৱালীবোৰক গোটাই লৈ এটা আত্মসহায়ক গোট খুলিলে চৰকাৰে ফল মূল সংৰক্ষণৰ বাবে প্ৰয়োজনীয় আৰ্থিক সাহাৰ্য প্ৰদান কৰিব। আৰু তুমি নিবনুৱা যুৱকৰ বাবে ৰেহাই মূল্যত ট্ৰেক্টৰ দিয়া কথাটো দেউতাৰ কৈছিলে নহয়? মই এটা কাম কৰিম, আমাৰ কৃষিকৰ্মী মানে VLEW-জনক পঠাই দিম, তেওঁ সকলোখিনি বুজাই দিব, বাকীখিনি মই কৰিম। ঠিক আছে ছাৰ। এওঁলোকক আপোনাৰ হাততে কথাই দিলোঁ আৰু। চৰকাৰৰ নতুন নতুন আঁচনিৰ যোগেদি এওঁলোকক আত্মনিৰ্ভৰশীল কৰিব পাৰিলে দেশখনৰ সঁচাকৈ উন্নতি হ'ব। আপুনি একো চিন্তা নকৰিব,
এতিয়া মই আহিছো। ভাল ভাল। বহাগৰ বিহুলনা আৰু কেইদিন আছে, এতিয়ালৈকে গামোচা এখন লগাব পৰা নাই। হ'ব হ'ব, তোৰনো কিহৰ ইমান লৰালৰি? আৰু গামোচা জানিবা বলি কাক নিদিবি? যি এজনক ভাবিছিলি সিও বোলে চহৰৰ ছোৱালীৰ লগতহে বন্ধুত্ব কৰিছে। ঐ, যোৱাবাৰ মাঘৰ বিহু বুজাত গম পালিন নাই, তোৰ মৰমৰ প্ৰীতমে হাঁহৰ মাংস এৰি বেলেগ মাংসহে খাব ধৰিছিলে। হেৰ, মোক তহঁতৰ নিচিনা বুলি ভাবিছ নেকি? মোক মা দেউতাই যাৰ লগতে ভাবে তাৰ লগতে বিয়া হ'ম, সংসাৰ কৰিম, ভাত ৰান্ধিম, খুৱাম। চহৰলৈ যোৱা মানুহবোৰ এনেকুৱাই হয়, গাঁওখন আৰু গাঁওখনৰ মানুহবোৰক লাহে লাহে ভাল নলগা হয়। ঐ ৰচোন বাৰু, নেকান্দিবিচোন, মই ধেমালিহে কৰিছিলোঁ, প্ৰীতমে তোকে ভাল পাই দে। ঐ ককায়েৰে কলৈ গ'ল হে? সিদিনাখনে ভাওনাত ভীম হৈ গদা ঘূৰাইছিল নহয়, আজি কোনে ঘূৰাব হে? বাদ দে, তই ঢোল বজা, ইহঁতে নাচিব, আমি চাম আকৌ। আৰে কি হ'ল, ৰৈ থাকিলি যে? অ' নাচা আকৌ, ময়ো নাচিম, আমিও নাচিম। এ মালতী আত্মসহায়ক গোটটো কেনি আছে ক'ব পাৰিবা নেকি? সেইটো আমাৰেই গোট, মই সম্পাদিকা, এওঁ মালতী, আমাৰ গ্ৰুপৰ সভানেত্ৰী। মালতীকতো আগতেই লগ পাইছোঁ, আজি গোটেই গোটটোৱে দেখোন নৈ পাৰত। মই কৃষি বিষয়া বিমান বৰদলৈ, পিছে আপোনালোকক অলপ অফিচিয়েল কামত লগ পাব লাগিছিল। আপুনি মহিলাৰ লগতে কথা পাতে নেকি? আমাকো লগ দিয়কচোন। কি হৈছে ইয়াত? বচাওক ছাৰ, এইবিলাক অভদ্ৰ ল'ৰা, গাঁৱৰ বাই ভনী আদি কাকো চিনি নাপায়, এহেকা নিদিলে ঠিক নহ'ব, ধৰক। গাঁৱতো শান্তিৰে থাকিব নোৱাৰা হ'ল, তুমি আহি নোপোৱা হ'লে। তই এনেই চিন্তা কৰিছ, আমি আত্মসহায়ক গোটটো আছিলোঁ নহয়, তাতে ককাইদেউ ক'ৰবাৰ পৰা আহি একেবাৰে টিচিত ধাচাম লগাই দিলে, সিহঁত পলাল। আমাৰ ছাৰো কম নহয়, ভাল ফাইট খেলিব পাৰে। লগতে আজিকালি ছোৱালীকো দুৰ্বল বুলি ভবাটো ভুল, পিছে টাউনত অকলে প্ৰশিক্ষণ ল'বলৈ যাব পাৰিবাতো। অঁ মহেন, ট্ৰেক্টৰখন আনিবলৈ কেতিয়াকৈ যাবা? পিতায়ে কৈছে এইকেইদিনতে আনিবগৈ লাগিব। তুমিয়ে সিহঁতক চাই চিতি দিবা, টাউনৰ কথাটো, তাতে দিনকালো ভাল নহয়, য'তে ত'তে ফটকাবোৰ ফুটিয়ে থাকে। ৰ'বা ৰ'বা ৰ'বা, মই সকলো শুনিয়ে আছোঁ, কিয় তেওঁ নাথাকিব জানো? আৰু মহেন থাকিবই যেতিয়া, তাই যাব। মই থাকিম তেতিয়াহ'লে, যাব, গাঁৱৰ দহজনী ছোৱালীৰ দৰে তাইও যাব, শিকিব, আহিব। এ ৰ'বচোন, এই ইহঁতি পাৰিবনে বাৰু? এওঁলোকতো পঢ়া শুনা কৰা ল'ৰা ছোৱালী, একেবাৰে লিখা পঢ়া নজনা মানুহে শিকিছে। কথাবোৰ বুজিলা যেতিয়া, এতিয়া মই আহোঁ।
টাউনতে লগ পাম, তোমালোক আহিবা, ভয় কৰিব নালাগে, মই থাকিম। হ'ব ছাৰ, আপোনাৰ কথাখিনি মই এম এল এ চাহাবক ক'ম। মনত ৰাখিব, আপোনাৰ ৰিটায়াৰমেণ্টৰ দিন কিন্তু চমু চাপি আহিছে, তাৰ পাছত এইখন চকীত ময়েই বহিম। কথাষাৰ মনত ৰাখিব। কি হ'ল, মন মাৰি আছে যে? আজিও স্কুলত কিবা হ'ল নেকি? হেৰা, ভাল মানুহ এজনক স্কুলখনৰ দায়িত্ব দিব পৰাহেঁতেন ভালেই লাগিল হয়। পিছে এতিয়া দেখিছোঁ স্কুলখনৰ কথা চিন্তা কৰিবলৈ বাদেই দিম যেন লাগিছে। সেইবোৰ কথা ভাবি থাকিলে কি লাভ হ'ব, মনটো বেয়াহে লাগিব। সকলো ফালৰ পৰা কেৱল ভাল নলগা কথাবোৰহে হ'বলৈ ধৰিছে। আজি বহুদিন হ'ল ইহঁত দুটাৰ পৰা কোনো খা খবৰ পোৱা নাই। প্ৰথম অৱস্থাত সঘনে খা খবৰ লৈ আছিল, যোৱা বছৰৰ পৰা সেইটোও কমাই দিলে। ইমানো সময় নাই নে সিহঁতৰ? ফোন দুটাও লৈ দিছিলোঁ, সেই দুটালৈ ফোন কৰিলে সদায় ব্যস্ত হৈ থাকে। কাৰ লগত ইমান কথা পাতে মই একো ধৰিবই পৰা নাই, বুজিছা? সেইবোৰ ভাবি কি লাভ, বলক ভাত দিছোঁ। ছাৰ বৰমা, দেউতাই বিলত মৰা মাগুৰ মাছ দি পঠাইছে। হয় নেকি, চাওঁ। এই দেউতাক আমাৰ স্কুলৰ বীৰেণ চকীদাৰৰ মাছ ধৰাত বৰ চখ। স্কুলৰ কামত যেনেকৈ আগ, মাছ ধৰাটো আগ। পিছে আয়ো, ভোগ বোলা বস্তুটো নোহোৱাই হ'ল দেখোন। মোৰো নহয়, কেইদিনমানৰ পৰা গাটো খুব বেয়া লাগি থাকে, বুকুখনো খোজ মাৰি ধৰে দেখোন। বৰমা, আপুনি চিন্তা কৰিব নালাগে, মই আছোঁ নহয়। এতিয়া বলক পাকঘৰলৈ, এই মাগুৰ মাছখিনি কাটি কুটি ইয়াৰে আঞ্জা বনাই আপোনালোকক ভাত এসাঁজ খুৱাইহে মজা। বিলত ধৰা মাগুৰ মাছৰ আঞ্জাৰে ভাত খোৱাৰ পাছত তোমাৰ ক'ৰ বেমাৰ ক'ত যায় চাই থাকা। ওলাল নিজে MBBS ডাক্তৰটো। তহঁত আহিছ? হয় মহেন, তই বোলে নতুন ট্ৰেক্টৰ এখন ল'লি? হয় ছাৰ। শুনি বৰ ভাল পালোঁ। পিছে কচোন কি কামত বা আহিলি? ছাৰ, আপোনাক নিমন্ত্ৰণ এটা দিবলৈহে আহিছোঁ। আমি তিনিআলিত ফল মূলৰ পৰা বনোৱা জাম, জেলি, আচাৰ আদিৰ দোকান এখন খুলিছোঁ, আপুনি আহিব লাগিব ছাৰ। ফল মূলৰ পৰা বনোৱা বস্তুৰ দোকান, ক'ত শিকিলি তই এইবোৰ? আমি গাঁৱৰ কেইজনীমানে গৈ টাউনত ট্ৰেইনিং লৈ আহিলোঁ নহয় ছাৰ, আত্মসহায়ক গোট এটা খুলিলোঁ। হয় নেকি, বৰ ভাল কৰিলি। যাম যাম, মই নিশ্চয় যাম। বাইদেউকো মাতি থৈ যাওঁ। অঁ ছাৰ, যা যা। কিহে মহেন, ট্ৰেক্টৰে মাটি চহাই কেনেকুৱা লাগিছে? কপালৰ ঘা মাটিত পৰিলে বোলে মাটিতে এখন উৎপন্ন হয়, মাত্ৰ পৰিশ্ৰম আৰু একাগ্ৰতা থাকিলে হ'ল। তাতে আপুনিতো আছেই, আমি বোলে খেতি কৰি যাম, আপুনি আমাক সহায় কৰি যাব নে কি কওঁ? মহেন শুনা, তোমালোকৰ ভণ্টিহঁতৰ আত্মসহায়ক গোটটোৰ ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল। হ'ল নেকি? অঁ, আৰু এইখন এইখন লোৱা। থেংক ইউ ছাৰ। ছাৰ পাৰিলে আজি আবেলিকে আমাৰ ঘৰৰ ফালে পাক এটা মাৰিবচোন, মানে নতুন ট্ৰেক্টৰখন লোৱাৰ কাৰণে মায়ে নিয়ম এটাকে কৰিছে, চাহ একাপ খাই যাব। ঠিক আছে, হ'ব দিয়া, মই গধূলি মানলৈ পাক মাৰিম। হা, হ'ব ছাৰ। এতিয়া তুমি কামত লাগা, মই যাম ভাল লাগে লাগা। হা, মন্ত্ৰী মহোদয়ৰ লগত ব্যস্ত থকাৰ বাবে সন্ধিয়াই হ'ল, হ'লেও আপোনালোকে এই ওপৰত ভাল এৰেঞ্জমেণ্ট কৰিছে। অনুষ্ঠানটো উদ্বোধন কৰিবলৈ গাঁৱৰে কাৰোবাক দিব লাগিছিল। আহক ছাৰ, আমাৰ ফালৰ পৰা আমাৰ কেন্দ্ৰটি উদ্বোধন কৰিবলৈ আপোনাক অনুৰোধ কৰিলোঁ। আহক ছাৰ, আহক।
চৰকাৰৰ এই পদক্ষেপে নিবনুৱা যুৱক যুৱতীসকলক আত্মনিৰ্ভৰশীল হবলৈ যথেষ্ট সহায় কৰিব। আজিৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থকা সকলোকে কৃষি বিভাগৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছো, লগতে মালতী আৰু তেওঁৰ সহকৰ্মীসকলে সাহস কৰি এই কেন্দ্ৰটো স্থাপন কৰাৰ বাবে বিভাগৰ তৰফৰ পৰা নগদ 20,000 টকা আৰু ফল মূল সংৰক্ষণৰ মেচিনখিনি বিনামূলীয়াকৈ প্ৰদান কৰা হৈছে। লগতে শ্ৰদ্ধেয় শিক্ষয়িত্ৰী নিৰ্মালী বাইদেউ আৰু শ্ৰদ্ধেয় দীনানাথ ডাঙৰীয়ালৈ তেখেতসকলে আগবঢ়োৱা দিহা পৰামৰ্শৰ বাবে বিভাগৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিলোঁ। ৰঙানীলা পানীৰ বটল দুটামানকে দে, দাম বেছি নহয়তো, নিচা চিচা লাগি যাব নেকি? আগতে মই লওঁ মালতী, মোক তোৰ চৰবতে বটল দেচোন। লওক ছাৰ। মালতী এবটল ময়ো লৈ লওঁ, আহিছোঁ। ভাল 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 আহিছোঁ, যাব বাইদেউ। গগৈ দেউ, তোমাৰ এই কাৰ্বি মোনাটোতে চৰবত দুবটল ভৰাই লোৱা। ছাৰ, মই লৈ ফুৰা এই কাৰ্বি মোনাটো মোৰ বৰ মৰমৰ। মই কাৰ্বি আংলঙত চাকৰি কৰোঁতে কাৰ্বি বন্ধু এজনে এইটো মোক উপহাৰ হিচাপে দিছিল। মই ইয়াত নাটকৰ ভাওনাৰ স্ক্ৰিপ্টহে থওঁ। হ'ব ছাৰ, বটল উটা নিয়াৰ ব্যৱস্থা মই কৰিম বাৰু। হ'ব হ'ব, বেলেগে ল'বা। পাহাৰৰ মৰমবোৰ ক'ত বান্ধি ৰখাটো ভাল। এই মোৰ এই ভতিজা ল'ৰা এটা এনেই ঘূৰি ফুৰিছে, তাকো তহঁতৰ লগতে সোমোৱাই ল'ব পাৰি নেকি বাৰু? ছাৰ, এইটো মহিলাৰ গোটহে, ইয়াত অলপমান অসুবিধা পাব। ঠিকেইতো, ল'ৰা হৈয়ে খেলি মেলিটো লাগে, নহ'লে সুবিধাই আছে। মই যে কৈছিলোঁ, তেখেতসকল গ্ল'বেল কমিউনিকেশ্যনছ ইণ্ডিয়াৰ ৰিপ্ৰেজেণ্টেটিভ। আমি আপোনালোকৰ ভাল ৰিজাল্ট শুনি প্ৰিন্সিপাল ছাৰৰ লগত যোগাযোগ কৰি আপোনালোকক লগ পাবলৈ আহিছোঁ। মানে আমাৰ কোম্পানীৰ ফালৰ পৰা মেনেজমেণ্ট কোৰ্ছৰ উচ্চ শিক্ষাৰ বাবে আপোনালোকক আমি আমন্ত্ৰণ জনাইছোঁ। ইণ্টাৰভিউ দিল্লীত হ'ব আৰু যাৱতীয় খৰচ পাতি আমাৰ কোম্পানীৰ ফালৰ পৰা বিয়েৰ কৰিব। উই হোপ আপোনালোকে ছিলেকশ্যন পাবই। প্ৰীতম আৰু তৰালি, তোমালোকে এই অফাৰটো গ্ৰহণ কৰিলে বৰ ভাল হ'ব। তোমালোকে ডিষ্টিংচন লৈ পাছ কৰিছা বাবে কোম্পানীৰ পৰা এই অফাৰটো পাইছা। তোমালোকে একো কথা চিন্তা কৰিব নালাগে, আগতে দিল্লীত ইণ্টাৰভিউটো দি আহাগৈচোন। সেনেকুৱা এটা ভাল সুবিধা পোৱাৰ পিছত আমিতো আপত্তি কৰাৰ প্ৰশ্নই নুঠে ছাৰ। কিন্তু ছাৰ, কথাটো এবাৰ ঘৰত মা দেউতাৰ লগত আলোচনা কৰিলে তেওঁলোকেও ভাল পালেহেঁতেন। তোমালোকে একো চিন্তা কৰিব নালাগে, দিল্লীলৈ যাবৰ বাবে যা যোগাৰ কৰা গৈ যোৱা। থেংক ইউ ছাৰ। থেংক ইউ ছাৰ। তেতিয়াহ'লে থেংক ইউ ছাৰ, আমি আহোঁ। থেংক ইউ ছাৰ। হাই। হাই। কি চাই আছা? মেনেজমেণ্টৰ কিতাপ এখন চাই আছোঁ। তোমাৰ ৰিজাল্টটো পালোঁ, ভাল লাগিল, কংগ্ৰেটছ। থেংকছ। ইয়াৰ পিছত কি কৰিম বুলি ভাবিছা? দিল্লী দুটা কোম্পানীৰ পৰা ভাল অফাৰ পাইছোঁ। দিল্লীলৈ গৈ
আমাক কিন্তু পাহৰি নাযাবা। ও মায়ে তোমাক ভাত এসাঁজ খাবলৈ মাতিছে। যাম দিয়া, দিল্লীলৈ মোৰ ভণ্টিও যাব কিজানি, মোতকৈ তাইৰহে আগ্ৰহ বেছি। তাতে কোম্পানীটোৱে আমাৰ পঢ়া শুনা খৰচৰ লগতে জব গেৰাণ্টিও দিব হেনো। বাহ, এনেকুৱা সুবিধা বাৰে বাৰে নাহে, তুমি একেবাৰে নেৰিবা। প্ৰীতম, তোমাৰ ফিউচাৰৰ লগতে মোৰ ফিউচাৰো জড়িত হৈ আছে। আচ্ছা, আমাৰ ঘৰলৈ ভণ্টিকো লৈ আহিবা। Congratulations. Thank you, thank you. Congrats. Congratulations. Hello. Congratulations, Pritam. Thank you, sir. Thoroughly. Thank you, sir. Congratulations. Congratulations. Okay. Please, bolo, sir. Hi. Oh, hi. Thank you so much.
থ্যাংক ইউ। কালিলৈ দিল্লীলৈ যে যাব খুজিছা, ঘৰ খবৰটো দিলা জানো? কালি ঘৰলৈ ফোন কৰিছিলোঁ। তোমালোকে এপাক ঘৰলৈ যোৱা হ'লে ছাৰে মনত বৰ আনন্দ পালেহেঁতেন। যাবলৈ মন থাকিলেও সময় নাই দাদা, আপুনিয়ে যাব লাগিব। হ'ব বাৰু, কি কি লাগিব কৈ দিবা। দেউতাক পইচাৰ কথাটো চিঠিতে লিখি পঠিয়াইছোঁ, আমি দিল্লীৰ পৰা আহি লগ ধৰিম। হাই হাই, ইমান ধুনীয়া সুবিধা, হাততে হেৰুৱাব নোৱাৰি। প্ৰীতম, তুমি টকা পইচাৰ বাবে অকণো চিন্তা নকৰিবা, মায়ে মেনেজ কৰি পঠাব। লোৱা। থেংকছ। আমাৰ প্ৰীতমৰ কথা তুমি চিন্তা কৰিব নালাগে, কাৰণ এওঁৰ লোকেল গাৰ্জেন মইহে। তই নগ'লেও মই যাম। অনন্যা প্লিজ। দাদা ঘৰলৈ যাবলৈ মোৰো মন আছে, কিন্তু হাতত সময় তেনেই কম। মই বস্তু পেকিং কৰোঁগৈ, বল তই দেৰি নকৰিবি। আহিছোঁ দাদা। ঠিক আছে, আহিছোঁ দাদা। চাওঁতে চাওঁতে ক'ৰ পৰা যে কি হৈ গ'ল। হে ভগৱান, ছাৰ আৰু বাইদেউক চাবা, ভৱিষ্যতে যাতে তেওঁলোকে মনত দুখ নাপায়। অনন্যা খাইছে? অঁ, ঠিক আছে। প্ৰীতম এয়া লোৱা। অঁ থেংক ইউ। ময়ো এইবাৰ পাছ কৰিলোঁ। কংগ্ৰেটছ, তুমি সঁচাকৈ নাম্বাৰ ওৱান হ'লা। যোৱাৰ আগতে পাৰা যদি মোক মাফ কৰি দিবা। কংগ্ৰেচুলেশ্যনছ। ভাল, মই ঘৰলৈ যাবলৈ আৰু সময়ে নাপাম কি জানি। তাত গৈ কিমান দিন লাগে ঠিক নাই। ফোনতে ঘৰলৈ খবৰ দিছোঁ। মই শুনিছোঁ এইটো কোম্পানীত বহুত সুবিধা আছে, তুমি পঢ়ি ওলোৱাৰ পাছত চাকৰি খাটাং হ'বই। মোৰ কাজিন এটা এবাৰ USAত ভাল চান্স এটা পাই গ'ল নহয়। ঠিক নাই, দেখিবি এজনীয়ে বোলে বাহিৰে বাহিৰে ফৰেন গুচি গ'ল। আমি এতিয়া যাওঁ দেই, ষ্টেচনলৈ যোৱাৰ আগতে এবাৰ মাত দি যাবা দেই। যাওঁ দেই। ঠিক আছে। পিছে মাক দেউতাকক লগ নধৰাকৈ তাই জানো কেনেকৈ ওলাইছে, মই হ'লে নাজানো দেই। এৰা, তাইক মই কৈছিলোঁৱেই, তাইক বোলে মা দেউতাই বেয়া নাপায়, উচ্চ শিক্ষাৰ বাবে বোলে বাহিৰলৈ গ'লেহে হেনো ভাল পাব। আহা মোৰ ৰুমলৈ ব'লা। হ'ব দিয়া, ব'লা। দাদা আহিল, ব'লা ব'লা ব'লা। আহা। মই সিহঁতক কৈছিলোঁ, বোলো এপাক এদিনৰ কাৰণে হ'লেও মোৰ লগত ব'লা, কিন্তু নাই, ফোন কৰা কথাই ক'লে। এতিয়া দেখিছোঁ লাহে লাহে মোৰ কথাবিলাকৰ গুৰুত্ব কমি যোৱা যেন পাইছোঁ। ইহঁতে ফোনত কি ক'লে এখেতেহে শুনিলে, মই একো গমকে নাপালোঁ। সিহঁত গৈছে ভালেই হৈছে, যাবলৈ দিয়া। কোম্পানী উচ্চ শিক্ষাৰ কাৰণে স্পনচৰ কৰিব, ভাল কথা, বিদেশলৈ যোৱাৰ সুবিধাও পাব। কিন্তু যোৱাৰ আগতে এপাক আহি গাঁওখনত মাতেহাৰ দি যোৱা হ'লে বৰ দুখ পালোঁ। ভাল খবৰটো পাই মনত দুখ পোৱাটো কিমান বেদনাদায়ক, আজিহে বুজিছোঁ। ৰ'ব, অধৈৰ্য নহ'বচোন, কিবা অসুবিধা থকাৰ বাবেহে আহিব নোৱাৰিলে চাগৈ। আমাৰ কেইটা থকা তিয়াতে আছে, পিছে কেতিয়াবা চকা মকাকৈ মুখখনহে দেখোঁ। চিন্তা নকৰিব, আমি আছোঁ, মহেনহঁতো আছে নহয়। মোৰ হ'লে ভয় লাগিছে, মই ছিলেক্ট নহ'লেও তই কিন্তু পাবিয়ে।
তই নাপালে মই অকলে ফরেনলৈ না যাও তয়ো পাবি ভয় খাব না লাগে এক্সকিউজ মি কি আপ লোক আসাম সে হে আই মিন আপনা লোক অখমৰ নেকি হা হা হয় কিন্তু আপুনি মোৰ নাম পৰিণীতা পাটিল মই মহাৰাষ্ট্ৰৰ হয় মই জন্ম অখমৰ দুলিয়াজান অইল রিফাইনারি মোর ফাদারে কাম করেছিল এটা রিটায়ারমেন্ট অফিসত আমি মুম্বাই সেটেল করিলু মই তরালে এয়া মোর দাদা প্রীতম মানে আমি টুইন ম্যানেজমেন্ট কোর্সর ইন্টারভিউ ভাবে আইছো হাই আই এম প্রীতম হাই কিন্তু আপনি ইমান ভালদরে অসমিয়া কব পারে কেনে কই মই দুলিয়াজান হাই স্কুল অপা ম্যাট্রিক পাস করিছো গতিকে অলপ অলপ তো কব পারিমে বাট মই অখম বহুত ভাল পাও কাজিরঙ্গা ন্যাশনাল পার্ক রং ঘর কারেং ঘর মই সকলো ফুরিছো অসমর মানুষবুর মই বিরাট ভাল পাও ও বাই দ্য ওয়ে মই এই ম্যানেজমেন্ট কোর্সৰ ইন্টারভিউ বাবে আহিছো বৰ ভয় লাগিছে কি যে হব সিলেকশন না পালে বৰ দুখ লাগিব আপোনালোকৰ সিলেকশন হবই সাবো মই কৈ থৈছো ও যদি মোৰ সিলেকশন হয় তেতিয়া কিন্তু পিছত লগ পাম দেই নিশ্চয় লগ পাম আপোনাক লগ পাই এনেকুৱা লাগিছে যেন আপোনাক আজি অসমলৈ লৈ যাম হ্যালো এভরিবডি আৱাৰ কংগ্ৰেচুলেচনছ টু Pritam Barua. Thank you. And Torali Barua. C.R. Gopalan. Yes. And Porinita Patil. Congratulations. All four of you have been selected for higher studies in America under management program of our company. Thank you, thank sir. Thank you, sir. Thank you, sir. Very thank much. You. You're welcome. Okay, four of you, please come to my chamber. Sure. Okay, right, please, sir. Congratulations. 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 Bula. Let's go, let's go. Yeah. Torali Barua. Thank you, sir. Porinita Patil. Pritam Barua. Thank you. C.R. Gopalan. Yes, sir. Now you have to sign in some papers. This is a deed of agreement of our company. All of you may please go through this. You have to sign it before proceeding to America. This is a formality. So, best of luck. Thank you. See you. Congratulations. See you. America definitely lock palm. Mr. Lock palm. Theek hai sir, lock palm. Bye. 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 Head sir, lora swali hal. Ghar le noha koi bidekhot porhibole gol nohoy. Profulli baidole beyai lage. বেচেরি বড় অকলশরিয়া হল আপনাদের কি হর মেল পাতি আছে আমি মেল পাতি থাকা নাই ভাল খবর একটা পোয়ার বাবে হে আলোচনা করে আছো স্কুলের বাবে সরকার পর গ্রান্ট আইছে নাকি আমার হেড স্যারও লোয়াসওয়ালি হাল কটন কলেজের পরাও গোল ন হয় হেই দুনু কি খবর এবার যে গোল কলই গোল বলি ভাবিছে এককেবারে আমেরিকা বিদেশত পড়িবলে গোল তাকো বিনা খরচত লগতে ভাল কোম্পানি এটায় দুটা বছৰৰ পিছত চাকৰিও দিব ও গোল মানে একেবাৰে গোল চাগে সাৰ আৰু বাইদেউলৈ বেয়া লাগে বেটিৰ তিতালাও নগজিলে ৰক্ষা এনেকে মূলে আচৰিতে কি চাই আছে তালৈ যোৱা মানুহ আজিলৈকে ঘূৰি অহা শুনা নাই চাহাব মেম বিয়া কৰি তাতেই নিগাজিকৈ থাকি যায় ছাৰক কথাটো বুজাই ক'ব লাগিব কিবা নতুন খবর লাইছে নেকি ভাল খবর হেড স্যার লোয়া সলি হাল আমেরিকাত পড়িবলৈ গল এ মই একো গমকে নাপাও মই মানে আর্ট কালচার বিজি থাকো যে সেই কারণে একো গম নাপাও
শুনক, এই ভাল খবৰটোৰ বাবে আপুনি এখন গাঁৱত ভাওনাকে পাতিব পাৰে। আপুনি পিছে বৰ ধেমালি কৰি থাকে, যেতিয়া তেতিয়াই ভাওনা পাতিব নোৱাৰি নহয়। নিজৰ লোক সংস্কৃতিক এইদৰে ঠাট্টা কৰিলে মই কিন্তু ভাল নাপাওঁ। মানুহজন এনেই চিৰিয়াছ হৈ গ'ল, মই ধেমালিহে কৰিছিলোঁ। মই যাওঁ, অ হেড ছাৰক ক'ব ভাল খবৰটোৰ বাবে মিঠাই খুৱাবলৈ। কেলে আপুনিয়ে দেখোন ছাৰক ক'ব পাৰে, খবৰটো শুনি কি আপোনাৰ মন ভাল লগা নাই নেকি? বাইদেউ এইখন পালোঁ। শুনাচোন বাইদেউ, ছাৰৰ কোঠাত কোনোবা আছে নেকি চাই আহিবাচোন, আৰু ছাৰক ক'বা মই অকণমান লগ পাম। হ'ব বাইদেউ। কেনেকুৱা পাইছে? অলপ ভাল পাইছেনে বাৰু? উশাহ লোৱাত কষ্ট হোৱা নাইতো? ভাল হৈ যাব, এতিয়া আপোনালোকে কথা বতৰা পাতিব পাৰে। হেৰি, আমাৰ সোণটো আৰু মাজনীক খবৰটো দিলেনে? আজি বুকুখন বৰকৈ বিষাই আছে, ইহঁত দুটাক চাবলৈ বৰ মন গৈছে। আপুনি চিন্তা নকৰিব, আমিবোৰ আছোঁ নহয়, আমিও জানো আপোনাৰ ল'ৰা ছোৱালী নহয়। অলপ আহকচোন। একো চিন্তা কৰিব নালাগে, এইকেইদিনৰ কাৰ্ডিঅ'গ্ৰাফি ৰিপৰ্টত সকলো ঠিক হৈ গৈছে। পিছে হাৰ্ট পেচেণ্ট যেতিয়া অলপ আনন্দত থাকিব লাগিব। মই প্ৰেছক্ৰিপশ্যনখনত সকলো লিখি দিছোঁ, ইচ্ছা কৰিলে ৰোগীক ঘৰলৈকো লৈ যাব পাৰে, ভাল হৈ যাব। ডক্টৰ বৰুৱা ছাৰ, ৰিপৰ্টখিনি দিয়ক, এয়া লওক। মই দিয়া দৰৱখিনি এখেতক ভালদৰে বুজাই দিব। হ'ব ছাৰ, ইয়াত সকলোখিনি ইনষ্ট্ৰাকশ্যন ভালকৈ দি থোৱা আছে, আপুনি চাই মেলি খুৱাই দিব। Thank you.
আমাৰ ইহঁতুটাৰ কিবা খবৰ পাইছেনে? খবৰ দিয়া হৈছে, কিন্তু খবৰ দিলে জানো আহিব পাৰিব? সামান্য বেমাৰত পঢ়া শুনা বাদ দি বিদেশৰ পৰা উৰি আহিব পাৰিব জানো? তুমি কিয় ইমান চিন্তা কৰিছা? আমি আছোৱেই দেখোন সকলোবোৰ। ছাৰ আপোনাৰ চিঠি। আজি ইহঁতৰ পৰা এখন চিঠি পাইছো, লিখিছে সময় পালে সিহঁত দুয়ো আহিব, আৰু লিখিছে তুমি হেনো বৰ বেছিকে চিন্তা কৰা, সেইকাৰণে তোমাৰ এইবোৰ। আচলতে তোমাৰ একোৱেই হোৱা নাই নহয়। সিহঁত দুটা আকাশৰ তৰাৰ দৰেহে হ'ল, দূৰৈত দেখা পোৱা যায় অথচ ওচৰ চাপিব নোৱাৰি। সিহঁতৰ বাৰু ঘৰখনলৈ আৰু নিজৰ গাঁওখনলৈ অকণো মনত নপৰেনে? মই চাগে ইহঁতহালক দেখা নোপোৱাকৈ গুচি যামগৈ। তুমি কিয় এই অমংগলীয়া কথাবোৰ কৈছা? তুমি হেতু মোৰ জীৱন বাটৰ লগৰী, তুমি নহ'লে মোৰ কি হ'ব সেয়া সময়ে ক'ব। মনৰ দুখতে কিবা কিবিবোৰ কৈ পেলালো, মই নাথাকিলে আপোনাৰ যে দুখ হ'ব মই আগতেই গম পাইছো। তুমি ইমানকৈ কিয় চিন্তা কৰিছা? এবাৰ বহাগ বিহুত সিহঁত নিশ্চয় আহিব, মই চিঠিত সকলোবোৰ লিখি জনাম নহয়। বাৰু দৰৱবোৰ খালানে? ৰ'বা, এই খাই দিয়াচোন। কি ক'লে? হেড ছাৰে ভলণ্টিয়াৰ ৰিটায়াৰমেণ্ট ল'ব? অঁ, মানুহজনী কাষত থাকিবলৈ এতিয়া মানুহ এটা নাই, তাতে ছাৰৰ চাকৰিও বেছি দিন নাই, গতিকে ছাৰক পাৰিলে ছুটি ল'বলৈ ক'ব লাগে। ছাৰ গ'লে আমাৰ গহীন কলিতা ছাৰ আহিব নহয়। তেতিয়াতো কথা গহীনেই হ'ব, শুনামতে কলিতা ছাৰে হেনো দুই নম্বৰী কাম কৰি আছে। মানে জালিম আকচিত। কি ক'লে? মই শুনা কথাতে কৈছোঁ দেই, সুধক ভেটাৰকে পতাই হ'ব নেকি? আমাৰ যে স্কুলখনৰ বদনাম হ'ব সেইটো খেতাং, তাতে সেই বৰমৰীয়া সোপাৰ লগত চিনাকি, গতিকে বদনাম ল'লেও চিন্তা নকৰে। স্কুলত ল'ৰা ছোৱালীবোৰে হুলস্থুল কৰি আছে, ক্লাছলৈ নগ'লে ল'ৰা ছোৱালীক ছুটি দিয়াই ভাল। ৰ'ব, হে কিমান পঢ়াব, বেছিকৈ পঢ়ালে বেয়া, তাতে নেদেখিলে নিজৰ তাক কি কৰিলে। শুনক, সকলো মানুহৰ মগজুবোৰ একেই হোৱা হ'লে সকলোৱে ডাঙৰ মানুহ হ'লহেঁতেন। মই আগতে বকিছিলোঁ, পিছে মোৰ ল'ৰা এতিয়া খেতিত লাগিছে, ছোৱালীয়েও ব্যৱসায় কৰিছে, মই সুখী। অঁ, তাতে ছোৱালীৰ ভাল খবৰ এটা শুনিছোঁ, বিয়া বাৰু কথা চলিছে নেকি? কি কৰে পাৰিব কৈছে? কোন মৰে কোন জীয়ে সেই সময়ত দেখা যাব। অ' ছাৰ, মোৰ ল'ৰাৰ কামটো মানে মেট্ৰিক পাছ কৰা দিম বুলি যে টকা লৈছিলে, কামটো নহ'ল কিয়? কথাটো বুজা নাই কিয়? মই চেষ্টা কৰি আছোঁ নহয়। পিছে এতিয়া আৰু চিন্তা কৰিব নালাগে, কাৰণ কালিলৈৰ পৰা স্কুলৰ চাৰ্জ মই ল'ম, মানে অধ্যক্ষ। অ' ছাৰ, চিধা চিধি কওক, এইবাৰ কামটো কৰি দিবনে নিদিয়ে? কি কথাবোৰ কয়, এইবিলাক পাতে পাতে কোৱা কথা নেকি? মই কৈছোঁ নহয়, টকাখিনি মই জাগাত দি দিছোঁ, যোৱাবাৰ অৱশ্যে অলপ খেলি মেলি হ'ল। আপুনি যাওক, ভাল যাব দেই। নিৰ্মালী, বৰ খৰখেদাকৈ স্কুললৈ ওলালা, ছাৰে খানা খুৱাব নেকি? ছাৰক আমিহে খানা খুৱাম, আপুনিও সোনকালে আহক। অ' বাইদেউ, এখেতক মই এবাৰ বেলেগ জেগাত খানা খুৱাম, আপুনি আগবাঢ়ক। হ'ব হ'ব। এইবাৰ কিন্তু Hey
আজি বহাগৰ বিহু দিনাখন অন্তত মৰমে মাত দেখা দেচোন। হয়নে? কি কথা আছিল ক? আচলতে ছাৰ আহক আহক ছাৰ বল ছাৰ কি হ'ল বিহু দিনা এনেকৈ ঘৰতে সোমাই থাকিবি নেকি? গছৰ তলত বিহু মাৰিবলৈ মাতি মাতি নিব লাগিব নেকি? নালাগে ছাৰ, আমি নিজে যাম নহয়। দীপালী ছাৰ এই মালতী কলে গলো তাইগাতো বিহু লগা নাই? লাগিছে ছাৰ, লাগিছে লাগিছে ছাৰ, আজি পুৱাৰে পৰা তাইগাত বিহু লাগিয়ে আছে। ইয়াকো কোন আহিল? আলহী ছাৰ, আপুনি আহিল ভালেই হ'ল। আজি এই বিহু বতৰতে আমাৰ এই বিয়া ঠিক হৈ যাবও পাৰে। ৰহ মই ভিতৰত কওঁগে। অলপ অলপকৈ কথাটো গম পাইছোঁ। ধুনীয়া আমাৰ নাচনীজনী নিবলৈ আহিলে, বৰ ভাল ছোৱালী, এক গুণৱতী ছোৱালী। মই প্ৰেমেশ্বৰ গগৈ, ইহঁতৰ শিক্ষক। নমস্কাৰ, এয়া মোৰ ককাইদেউৰ নবৌ। মা আৰু দেউতা ঢুকোৱাৰ পাছত এই সংসাৰত আপোন বুলিবলৈ এখেতসকলেই আছে। আপোনালোক ভালে ভালে পালেহি। হয়, আপুনি শিক্ষকে ক'লে যেতিয়া ছোৱালী আমি চোতালতে ঠিক কৰিলোঁ, ভাইটিৰ পচন্দ যেতিয়া আমাৰ সকলোৰে পচন্দ হ'ব। আহক আহক ভিতৰলৈ আহক। বোলাব
মনরে মরম জাসিলো তোমাকে আপন করিলো রো এই মরমর খুব আখেরে জীবন মোর পসাই দিয়া বহাগর এই বতর আনি সুখের মনি ঠুরিয়া বহাগর এই বতর আনি সুখের মনি ঠুরিয়া তুমি তো স্বপ্ন ভরা মনে বিচারে কিয় তোমাকে ও স্বপ্ন ভরা মনে বিচারে কিয় তোমাকে আবেগর হাহিতিরে জীবন পাতি যাম তোমারে লগত দিয়া বহাগর এই বতর পাতি যাম তোমারে লগত দিয়া তুমি তো নোখোৱাকৈ যাবানে নালাগে ছাৰ অন্য এদিন খাম বাৰু এইটো লওক যাওঁ ছাৰ ঠিক আছে যোৱা আজি জীৱনৰ এটা অধ্যায় শেষ কৰিলো বুজিছা আজিৰ পৰা মই ৰিটায়াৰ্ড শিক্ষক বছৰবোৰ যে কেনেকৈ গ'ল গমকে নাপালো ভালেই হ'ল দিয়া এতিয়াৰ পৰা মই তোমাৰ কাষতে থাকিব পাৰিম তেতিয়া চাবা তোমাৰ বেমাৰ কেনি গ'ল গমকে নাপাবা কিমান দিন আৰু মই আপোনাৰ কাষত থাকিব পাৰিম ক'ব পৰা নাই বুকুখন আজিও বিষাই আছে ল'ৰা ছোৱালীহালৰ খবৰো নোপোৱা হ'লোঁ সিহঁতৰ বিয়া বাৰুখনো নহ'ল ভাগ্যৰ লিখন কি কৰিবা নিজৰ নহ'লেও আনৰ ছোৱালীৰ বিয়াৰ খবৰ পাইছানে নাই আমাৰ দীননাথৰ ছোৱালীৰ বিয়া ঠিক হ'ল কি মই স্কুলৰ পৰা আহোঁতে চোতালত দৰা ঘৰৰ মানুহ দেখি আহিছোঁ দৰা এগ্ৰিকালচাৰ এক্সটেনশ্যন অফিচাৰ যে সিহঁতক দোকানখন খুলিবলৈ দিছিল তেওঁ এই মালতীক মই বোৱাৰী কৰি আনিম বুলি ভাবিছিলা এইবোৰ সপোন আমাৰ কাৰণে পুৰণা হ'ল সেইবোৰ ভাবি বেজাৰ কৰি নাথাকিবা আৰু তোমাৰ ল'ৰাই বিয়া কৰালেও তোমাৰ মতে কৰাব জানো সিহঁতৰ বাৰু আমালৈ এবাৰো মনত নপৰেনে ডাঙৰ মানুহ হ'লতো আমালৈ আৰু ক'ত মনত পৰিব কি কৰিবা ল'ৰা ছোৱালীয়ে বেছিকৈ পঢ়া শুনা কৰিবলৈ বাহিৰলৈ গ'লে কালৈকো মনত নপৰে মোৰ মা দেউতাৰ পাৰ্মিশ্যন নোলোৱাকৈ কেৱল তোমাৰ মা দেউতাৰ সন্মতি লৈ আমি বিয়াখন পাতিলোঁ এতিয়া হঠাতে মই তোমাক অসমলৈ লৈ যাব নোৱাৰোঁ নহয় মোৰোতো এখন ছ'চাইটি আছে মোৰ সমাজখনে তোমাক একচেপ্ট নকৰিব পাৰে হোৱাট আৰ ইউ ছেইং মোৰ দৰে ৱেল এষ্টাব্লিছড ফেমিলি ছোৱালী এজনী পাই
তুমি সুখী হব লাগিছিল। হলে কি হল? পরিণীতা, আমার বিয়ার খবর পাই মোর মা দেউতাই মনত খুব দুঃখ পাব। কিন্তু তুমি এজন অ্যাডাল্ট, তোমার ফিউচার তুমি নিজে বনাব লাগিব আর নিজের প্রবলেমসবো তোমার মা দেউতাক জানাবলে তুমি সাহস করব লাগিব। তথাপিও তেওঁলোকৰ সন্মতি অসন্মতি বুলিও তো কথা এটা আছে, তাতে তেওঁলোক অসমৰ গাঁও অঞ্চলৰ। এনেকে নকবা, অসমৰ কথা মই অকমান হলেও জানো। অসমৰ মানুহবোৰ সহজ সরল, মানুহক বহুত মৰম কৰে। তুমি চাবা তোমাৰ মা দেউতাই মোকো বহুত মৰম কৰিব আৰু আদৰি ল'ব। চোৱা, মোৰ ডেডে তোমাক এটা লিফ্ট দিছে। ডেড কোম্পানীৰ মেনেজিং ডিৰেক্টৰ হোৱাৰ কাৰণে তুমি প্ৰেষ্টিজিয়াস জবটো পাইছা। এবাৰ ভাবি চোৱা। তুমি ঠিকেই কৈছা, পিছে ঘৰত খবৰটো দিবলৈহে মোৰ একেবাৰে সাহস হোৱা নাই। তুমি বাস মোক এবাৰ অসমলৈ লৈ গ'লা, তাৰপিছত চাবা লাহে লাহে সব ঠিক হৈ যাব। কিন্তু তাৰ আগতে আমি তৰালীৰ বিয়াৰ বাবে আমেৰিকালৈ যাব লাগিব সুইথাৰ্ট, আৰু গোটেইখিনি এৰেঞ্জমেণ্ট মই কৰিব লাগিব। এটা কথা কওঁ, তৰালী কিন্তু তোমাৰ নিচিনা ভয়াতুৰ নহয়। শ্বি ইজ এ ব্ৰেভ গাৰ্ল। ল'ৰাটো আমেৰিকান হ'ল যদি কি হ'ল? তাই গোটেইখিনি কথা লিখি পেলাই ঘৰলৈ এখন চিঠি পঠাইছে। চাওঁ কি হ'ল। তৰালী আমেৰিকাত থকাৰ কাৰণে তাইক গীৰ্জাঘৰত নেদেখি মন্দিৰত দেখিবা নেকি? শুই থাকা, পিছত সকলো কথা হ'ব। শুই থাকা। মোৰ হলে তাইলৈ বৰ চিন্তা হৈছে। আপুনি কিবা এটা কৰি তাইক লৈ আনক, নহ'লে মই একো চিন্তা নকৰিবা, মই আছো নহয়, সকলো ঠিক হৈ যাব। এতিয়া শুই থাকা। ধন্যবাদ, ধন্যবাদ, ধন্যবাদ। শুভেচ্ছা থাকিল বাইদেউ। পিছে মই তিনি নম্বৰতহে আছিলোঁ। আই এছ ছাৰে মোৰ নামটো কিয় অধ্যক্ষৰ বাবে পঠিয়ালে গম নাপালোঁ। বাইদেউ, আমাৰ গহীন ছাৰৰ কথা আই এছ ছাৰে গম পালে নহয়, এতিয়া শুনিছোঁ কোনোবা অভিভাৱক দুজনে বোলে মই কোৱা কথাখিনি কৈ দিলেগৈ। এতিয়া আই এছ ছাৰে ছাৰৰ বিৰুদ্ধে তদন্ত কৰিব বোলে। কলিতা ছাৰ অহা নাই নেকি? ছাৰ আজি তিনিদিন ধৰি স্কুললৈ অহাই নাই বাইদেউ। আহিলেও কিবা কাম আছে বুলি ঘৰলৈ গুচি যায়। হয় বাইদেউ, হয়। বাইদেউ, এতিয়া আপুনি আমাক ভালকৈ পাৰ্টি এটা দিলেই হ'ল আৰু। দিম দিম, মই একেবাৰে পাৰ্টি দিম। অহা 30 বহাগত ছোৱালীৰ বিয়া ঠিক কৰিলোঁ, তাৰপিছতে ল'ৰাৰো বিয়াখন পাতিম বুলি ভাবিছোঁ। কি হ'ল বীৰে, ইমান জোৰত আহিছা যে? আমাৰ ছাৰৰ বাইদেউ গ'ল। মানে? মই এতিয়া আহি থাকোঁতে চোতালত বহুত ৰাইজ দেখি আহিছোঁ, সেয়ে মই খবৰটো দিবলৈহে আহিলোঁ। মানব দেহা গেলি
ফসি যাব জীবর দেখো না হরি না কোন থত যা বলো খাধুর লগ্ন কিনু তই ধরিলি বা যদি জীবনের রংবুরে লুকাভাকু খেলে যদি আশার সাকিতি উমি উমি জ্বলে তথাপি বন্ধু আগুয়াই যাবা তথাপি বন্ধু আগুয়াই যাবা পিছলৈ ঘুরি নাচাবা যদি জোনবেলি তরায়ু মুখ থাকে যদি মুক্ত আকাশর রদেও না হাহে তথাপি বন্ধু মনোবল রাখিবা তথাপি বন্ধু মনোবল রাখিবা শেষত সকলো পাবা শেষত সকলো পাবা যদি জীবনের রংবুরে লুকাভাকু খেলে যদি আশার সাকিতি তথাপি বন্ধু আগুয়াই যাবা তথাপি বন্ধু আগুয়াই যাবা পিছলৈ ঘুরি নাচাবা পিছলৈ ঘুরি নাচাবা করু আলিঙ্গন নানা রঙে ভরা আমার জীবন সুখ দুঃখ করু আলিঙ্গন মরিসিকা খেদি হাহাকার করো আমি মরিসিকা খেদি হাহাকার করো আমি এই মরুভূতা জীবন এই মরুভূতা জীবন শেষত আছে প্রভাত জীবন পথত আছে ঘাট প্রতিঘাত নিশার শেষত আছে প্রভাত জীবন নাতর শেষত সকলো পোয়ার পাছত জীবন নাতর শেষত সকলো পোয়ার পাছত শান্তি লবা সিপার শান্তি লবা সিপার শান্তি লবা সিপার শান্তি লবা সিপার
সিহঁত স্বাৰ্থৰ দিনা হ'লেও ঘৰ আহি পাবহি ছাৰ। মই বহুত ঠাইত ফোন কৰি শেষত তাৰ অফিচৰ মানুহৰ লগত কথা বতৰাও পাতিলোঁ। আজি এসপ্তাহৰ আগতে বোলে সিহঁত আমেৰিকালৈ গৈছে। নালাগে, সিহঁতক হাই বোলে নকবি মহান, থাকক সিহঁত তাতে থাকক। আমি সকলো কথা গম পালো। এইখিনি খাই লওক ছাৰ, আপুনি বৰ দুৰ্বল হৈ গৈছে। নালাগে আই, মোৰ অকণো ভোক লগা নাই, মোক শুবলৈ দে। ছাৰ, প্ৰীতমৰ তৰালি কিজানি এবাৰ একেবাৰে আহিব। সিহঁতৰ কোম্পানীটো বোলে কিবা শ্বেয়াৰ মাৰ্কেটৰ দাম কমি বন্ধ হৈ গ'ল। দামটো কমিবই মহন, দাম কমি আহিব, সকলোৰে দাম কমি আহিব। ভোগৰ পিছত লাগি লাগি সকলোৰে দাম কমি আহিব, মানুহৰ দাম সকলোতকৈ বেছি কমিব। ঐ, তই মোক ছাৰ ছাৰ বুলি কিয় মাত? বৰদেউতা বুলি মাতিলে কি হয় ছাৰ? মানে বৰদেউতা আমাৰ মহেন আৰু মালতী, আপোনাৰে ল'ৰা ছোৱালী সিহঁত, মানে আমি সকলোৱে আপোনাৰ লগতে আছো। মই শ্ৰাদ্ধৰ সকলো যোগাৰ কৰিলোঁ, আপুনি অকণো চিন্তা নকৰিব। আপুনি শ্ৰাদ্ধৰ যোগাৰ কৰাতকৈ বিয়াৰ যোগাৰ কিয় নকৰে? কেইদিন আছে বিয়ালৈ, তাৰপাছত আপোনাৰ ছোৱালী মই বিয়া দিম। মই বিয়া দিম। মেডাম আছেনে? আছে, যাওক। গুড মৰ্ণিং মেডাম। বহক। থেংক ইউ। কওকচোন, আপুনি কিহৰ সংক্ৰান্তত আহিল? আমি এটা ডিপাৰ্টমেণ্টেল এনকোৱাৰীত আহিছিলোঁ। এই বিদ্যালয়ৰ শিক্ষক গহীন কলিতাৰ বিৰুদ্ধে পাব্লিক কমপ্লেইন আছে। দুজন লোকে এফ আই আৰ এখনো দিছে। এফ আই আৰ? হয় মেডাম, জাল মাৰ্কশ্বীট দি উৎকোচ লোৱাৰ কথা এফ আই আৰখনত লিখা আছে, লগতে আন কিছুমান পাব্লিক কমপ্লেইনো আছে। গতিকে তেখেতক জেৰা কৰিবলৈ আমি থানালৈ নিবই লাগিব। এইখন লওক। চাওক, আইনমতে দোষী বুলি প্ৰমাণ হ'লে মোৰ তাত ক'বলগীয়া একো নাই। কলিতা ছাৰক মাতা। বাইদেউ, ছাৰ স্কুললৈ অহাই নাই। কি? বাৰু, তেন্তে আমি তেখেতৰ ঘৰলৈকে যাম। থানাত হাজিৰ কৰাই চাৰ্জশ্বীট দাখিল কৰিব লাগিব। মেডাম, কাগজখন লওক। আহিছোঁ মেডাম। ভাল। বাইদেউ, গহীন কলিতা ছাৰক জেললৈ নিব নেকি? মানুহজন পিছে বৰ দুই নম্বৰী। ছাৰৰ চাকৰিটো এইবাৰ যাব যেনেই পাওঁ। হ'ব হ'ব, নিজৰ কাম কৰা। দোষ কৰিলে আৰু অসৎ কাম কৰিলে শাস্তি পাবই, আমিতো একো কৰি দিব নোৱাৰোঁ। আপুনি আমাৰ গহীন কলিতাৰ বিষয়ে কিবা জানে নেকি? বাইদেউ, তেওঁক আমাৰ সেই হাজুৰি কাকুলতা দেখিছিলোঁ। কথাটো তেওঁ আগতেই গম পায়। হ'ব বাৰু,
সেয়া তেখেতসকল আকৌ আহিছে চাগে। মেডাম, আমি তেখেতসকলৈ গৈ আছোঁ। অফিচিয়েল ফৰ্মেলিটিজখিনি মই লিখি পঠিয়াই দিম। পৰিণীতা পাটিল বৰুৱা মোৰ পত্নী, এওঁলোক মহাৰাষ্ট্ৰৰ। নমস্কাৰ। নমস্কাৰ। চাহকে অকণমান খাওক। বোপাই বহুত পলম কৰিলি। মাৰে শেষ উশাহটোলৈকে তোৰ নামটোহে লৈছিল। খুৰা, ইহঁতক লৈ যাওঁ। আজি মালতীৰ বিয়া। বৰ্তা মনটো মাৰি আছে, অৱস্থাটো কিবা বেয়া। তই খবৰটা লৈছো শুনাচোন, ঘৰৰ আছোঁ। তহঁতে চিন্তা কৰিব নালাগে।
চক্রদেউ, মোর একবারে ছুটি নাই। দুদিনমান থাকিব পারলে খুব ভাল আছিল, কিন্তু মই আজি যাবই লাগিব। তাতে দুদিনমানৰ পিছত আমেরিকাত কোম্পানির এখন জরুরি মিটিং আছে, তাতে মই তরলেখ সকল কথা কম। তোমালোকে তাইক লৈ বছরেকা সকামত আহিবা, কিন্তু আমি সকলে তোমালোকলে বাট চাই রম। তরালি আমেরিকাত সেটেল করলে নয়, গতিকে তাই আমার লগত আহিব নোৱাৰিলে। তথাপিও এইবার মই তাইক ঘরলৈ লৈ আহিবলৈ চেষ্টা করিম। এদিন গুৱাহাটীলৈ যাম বুলি কৈছিলো নহয়, নেযাওঁ। খুৰাদেউ, দেউতাক চাব। ভালদরে ট্রিটমেন্ট করাব খুড়াদেউ, দেউতা ভাল হয়ে যাব। আমাক টকা নালাগে বোপাই, এইখানে তয়ে রাখি থ। গাঁর রাইজে মিলি তোর মারর সকাম পাতিব পারিলো, যেতিয়া দেউতাক চিকিৎসা করাবলৈকো পয়সা ওলাব। তোমালোকরহে টকার প্রয়োজন বেশিকে হয়, বিদেশলৈকো যাওয়ার কথা আছে নহয়। শুনা স্যার, মানে আমার গাঁর সকলরে স্যার, স্যারক আমি চাব পারিম নহয়। স্যারর জীবন বাটর লগরি এতিয়া আমিয়ে হোম, তোমালোক যা গই। আজির পর হেড স্যারর লোকেল গার্জেনর কাম তো মই করিম, আমি তাও সকলরে চাম। অসমৰে বোৱাৰী, আমি আকৌ অসমলৈকে ঘূৰি আহিম। দেখুৱাব খোজে, ধন বল সোণাৰে ৰজা হব খোজে, হোমজ
গহর বৌনা দেখোৱাব খোজে চিনি লবা তেনে লোক হায় হায় অসমিক যে বেছি খাব হায় চিনি লবা তেনে লোক খায় হায় অসমিক যে বেছি খাব হায়। পরিচালক টিমোথি দাস হান্সের সর্বজনপ্রিয় চলচ্চিত্র জীবন বাতর লগুরির অভূতপূর্ব সাফল্যর পিছতেই স্বরচিত কাহিনী চিত্রনাট্য আর পরিচালনার নতুন নিবেদন পলে পলে উড়ে মন একুটার বন্ধুনক সুরমার করে মহমোহরণ লবে ঘরে ঘরে সিনি লবা তেনে লোক খায় আয় অসমীর যে বেশি খাবো হায় আয় অসমীর যে বেশি খাবো। প্রথমবারের বাবে অসমীয় গীত গোয়া মুম্বাইয়ের সুপ্রতিষ্ঠিত গায়ক আদনান শামীর কণ্ঠর গীত পলে পলে উড়ে মনের বিশেষ আকর্ষণ। জনতা ভাওরিয়ে নায়কর মুখা খোলা জাগা জাগা আজি সচেতন জনতা ভাওরিয়ে নায়কর মুখা খোলা রঙা টনি সাপারি ভাওরিয়ায় আজি সুবুরিয়া আলোহিক মাতে সাজি কাছি রঙা টনি সাপারি ভাওরিয়ায় আজি সুবুরিয়া আলোহিক মাতে সাজি কাছি চিনি লবা তেনে লোক হায় হায় অসমিক যে বেশি খাব হায় চিনি লবা তেনে লোক খায় হায় অসমিক যে বেশি খাব হায় হায় অসমিক যে বেশি খাব হায় যৌবনতে প্রেম হয় সকলোৱে কয় প্রেম প্রেম করি হিয়া নিথরুয়াও হয় তথাপিও মরম কিয়নো হয় মনে মরম কিয় বিচারি তুমি জীবন নগরী মোর জানো তুমি জীবন নগরী।